নমস্কাৰ, আমাৰ বিশেষ অনুষ্ঠান স্বমতলৈ মই সুশীল পাত্ৰ আপোনালোকক স্বাগতম জনাইছোঁ। এগৰাকী বিশিষ্ট অতিথি পূৰ্বৰ দৰে আজিও আমাৰ সৈতে আছে, তেখেত কমলাক্ষদে, উত্তৰ কৰিমগঞ্জৰ বিধায়ক, বৰ্তমান প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি। তেখেত আমাৰ মাজত উপস্থিত। মই প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। আপুনি এবাৰ নহয় আপুনি তিনিবাৰৰ কাৰণে বিধায়ক হ'ল সমষ্টিটোৰ পৰা, এটা অতি গুৰুত্বপূৰ্ণ সমষ্টি, আৰু শেহতীয়াভাৱে আপোনাৰ ওপৰত এটা গুৰুদায়িত্ব দিয়া হৈছে, আৰু সেয়া হ'ল যে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিৰ দায়িত্ব আপোনালোকক দিয়া হৈছে নতুন সমিতিখনৰ, এটা অতি গুৰুত্বপূৰ্ণ বাব। আৰু এই বাব লোৱাৰ পিছতেই কেইবাটাও গুৰুত্বপূৰ্ণ আপোনালোকে সিদ্ধান্ত ল'লে, আৰু শেহতীয়াভাৱে AIUDFৰ সৈতে আপোনালোকে সম্পৰ্ক বিচ্ছিন্ন কৰিলে। আপোনাৰ মত কি এইটো ক্ষেত্ৰত? চাওক, কথাটো হৈছে কি, অসমৰ ৰাইজৰ লগত কংগ্ৰেছৰ এটা নাৰীৰ এটা সম্পৰ্ক আছে, এইটো আপুনি অস্বীকাৰ কৰিব নোৱাৰিব। বিকজ অফ দেট আটাইতকৈ পুৰণি প্ৰাৰ্থী এক নম্বৰ। দুই নম্বৰ হৈছে আমি বাৰ বাৰ আমি গভৰ্ণমেণ্ট কৰিছোঁ, কাৰণ ৰাইজে আমাক সেৱা কৰিবলৈ সুযোগ দিছে, অসমৰ ৰাইজে। এইটো কাৰণে যেতিয়া আমি ৰাইজৰ ওচৰত গৈছোঁ, প্ৰত্যেকটা ৰাইজে এনেকুৱা কৈছে আৰু, দাদা আমিতো কংগ্ৰেছত আছিলোঁ কিন্তু আপোনালোকে UDFৰ লগত যিটো সম্পৰ্ক কৰিলে এইটো আমি ভাল পোৱা নাই। বিকজ অফ দেট আমি বাৰ বাৰ আপোনালোকক আমি চৰকাৰ গঠন কৰিবলৈ আমি সুযোগ দিছোঁ আপোনাক, এইবাৰ AIUDFক কিয় লগত ল'ব লগা হৈছে আৰু। আৰু আমি বিগত দিনত আমি যিখিনি এপিচোড দেখিলোঁ আৰু, যে AIUDFৰ প্ৰত্যেকজন বিধায়কে, ইভেন সিৰাজুদ্দিন আজমলে কৰিলে যে আটাইতকৈ বেষ্ট চিফ মিনিষ্টাৰ ইন আসাম, মানে অসমত এনেকুৱা চিফ মিনিষ্টাৰ আগতে হোৱা নাই। তো এইবোৰো কথা কোৱাৰ পিছতে এইটো কি মিন কৰে আৰু, ক্লিয়াৰ বস্তুটো হৈ গ'ল। সেইটো কাৰণে অসমৰ ৰাইজৰ প্ৰতি আস্থা ৰাখি কেনে আৰু আমাৰ দলৰ যিটো নীতি আদৰ্শ, যে বিজেপিৰ লগত আমাৰ যুঁজিব লাগে, আৰু সিহঁতে বিজেপিৰ লগত যেনেকৈ সিহঁতৰ ধৰণ মৰম আমি ইতিমধ্যে গম পাই গৈছোঁ। এইটো কাৰণে আমি মানে কঠোৰ সিদ্ধান্ত লৈছোঁ যে AIUDFৰ লগত আমাৰ আণ্ডাৰষ্টেণ্ডিংটো আমাৰ সৰ্ব কৰিব লাগে আৰু আমি অকলে অকলে নীতি লৈ অকলে খেলিব লাগিব। হয়, বিধানসভা নিৰ্বাচনৰ পূৰ্বে আপোনালোকৰ দলৰ ভিতৰত মত পাৰ্থক্য আছিল যে AIUDFৰ সৈতে মিত্ৰতা কৰিব নে নকৰিব। এটা অংশই ইয়াৰ বিৰোধিতা কৰিছিল কিন্তু ৰিপুণ বৰাৰ সৈতে একাংশ লোকে ইয়াক সমৰ্থন জনোৱাৰ কাৰণে আপোনালোকৰ এই মিত্ৰতা হ'ল। আৰু ইয়াৰ পাছত মিত্ৰতা হোৱাৰ পিছতো আপোনালোকৰ দলৰ একাংশই কৈছিলে যে AIUDFৰ এটা গোপন বুজাবুজি আছে বিজেপিৰ সৈতে। চেয়াৰমেন আলী ডাঙৰীয়াই এই বিশেষ অনুষ্ঠানটোতে উপস্থিত থাকে, তেখেতে কৈছিলে যে নিৰ্বাচনৰ পূৰ্বতেও বদৰুদ্দিন আজমলে বিজেপিৰ পৰা সহায় পাইছিল আৰু নিৰ্বাচন জয় হোৱাৰ পাছতো তেখেতৰ ব্যৱহাৰিক বহু সহায় তেওঁ পাইছে। এই ধৰণৰ সহায় সঁচাই লৈ আছে নেকি AIUDFে? সবচেয়ে ডাঙৰ কথাটো হৈছে যে ইলেকশ্যনৰ সময়ত বিজেপিৰ মেইন এজেণ্ডা হৈছে AIUDF আৰু বেলেগ একো নাই। হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি কয় যে আমাৰ হেৰিয়াৰ দিশপুৰৰ 2 কিলোমিটাৰ লৈ আমি হেৰিয়াত আজমলক আহিব নিদিওঁ, কিন্তু তেওঁৰ লগত কিন্তু পূৰা আণ্ডাৰষ্টেণ্ডিং, কিন্তু বুজাবুজি পূৰা একদম আছে, একদম ইতিমধ্যে আমি গম পাই গৈছোঁ। সেইটো কাৰণে সিহঁতৰ এজেণ্ডা AIUDFক দেখাই থাকে, কিন্তু AIUDFক দেখাই কেনে সিহঁতে ভোটটো আদায় কৰে, এই কথাটো আমি গম পাই গৈছোঁ। কাৰণ আল্টিমেটলি সিহঁতে দেখাব AIUDF, কিন্তু সিহঁতৰ মূল এজেণ্ডাটো হৈছে যে AIUDFৰ লগত সিহঁতৰ গোপন একটা বুজাবুজি। কাৰণ আপুনি যদি যায় তেনেহ'লে চাব যে প্ৰত্যেকজন বিধায়কৰ লগত চিফ মিনিষ্টাৰৰ কেনেকুৱা সম্পৰ্ক, আৰু মানে একদম ধৰম মৰম। বিগত 5 বছৰ আপুনি চাইছে যে যিমান চেংচন দিয়া হৈছে, যদি আমি এজন বিধায়ক, 2 বাৰৰ বিধায়ক হৈছোঁ, আমি যিমান টকা চেংচন পাইছোঁ তাতকৈ বহুত টকা বেছি চেংচন পাইছে AIUDFৰ বিধায়কে চেংচন পাইছে, এতিয়া এনেকুৱা চলি আছে আৰু। এইটো কাৰণে আমি গম পাই গৈছোঁ যেতিয়া, আৰু চবকা বিকাশ নহয়, এইটোতো একেবাৰে নহয় এক নম্বৰ কথা। আৰু 2 নম্বৰ সিহঁতক মানে AIUDFক কেনেকুৱা ষ্ট্ৰং কৰিব লাগে, ঠিক আছে সিহঁতক কৰক, আৰু অসমৰ ৰাইজৰ লগত আমি আছোঁ, অসমৰ ৰাইজৰ মনৰ কথাটো আমি গম পাইছোঁ, ইতিমধ্যে আমি এইটো সিদ্ধান্ত লৈছোঁ যে AIUDFৰ লগত কোনো বৰ্ডে যাতে আমাৰ যাতে সম্পৰ্ক নাথাকে, আমি সম্পৰ্কটো ছেট কৰি কেনে আমি যাতে অকলে খেলিব পাৰি আৰু অকলে যাতে ৰাইজৰ ওচৰত যাব পাৰি, আৰু ৰাইজে যিটো বিচাৰিছে, ৰাইজৰ যাতে আশীৰ্বাদ যাতে আমাৰ লগত থাকে, এইটোৱে আমি বিচাৰিছোঁ আৰু। হয়, এটা সময়ত কংগ্ৰেছ দলক লৈ এটা বিশেষ এটা কথা, এটা চৰ্চা চলিছিলে যে, বা অসমৰ ৰাইজেও সেইধৰণে ভাবি লৈছিল যে সংখ্যালঘু ৰাইজৰ ভোট আৰু বাগানৰ ভোট, এই ভোট হ'ল আপোনালোকৰ পকেট ভোট বুলি সকলোৰে এটা মনত বিশ্বাস আছিল। আৰু সেই সময়ত এটা বিশেষ শ্লোগানো চলিছিল, যিটো হয়তো আজিৰ তাৰিখত কোৱাটো কিমান শুনিছিল মই নাজানো, তথাপিতো এটা শ্লোগান চলিছিল যে আলি আৰু কুলি, এইটো হ'ল কংগ্ৰেছৰ পকেট ভোট। আৰু তাৰ পাছত তৰুণ গগৈ ডাঙৰীয়াই সেই কথাটো মিছা বুলি তেওঁ প্ৰমাণ কৰি দেখুৱালে, যেতিয়া ক'লে যে হু ইজ বদৰুদ্দিন বুলি তেখেতে প্ৰশ্ন তুলিলে বা নচ্ছাত কৰিলে বদৰুদ্দিন আজমলক। তাৰ পাছত কিন্তু সংখ্যালঘু ৰাইজৰো আপোনালোকে ভোট পাইছে, চৰকাৰ গঠন কৰিছে, সেয়া এটা টাৰ্ণিং পইণ্ট বুলি বহুতে ক'ব বিচাৰে। তাৰ পাছত আপোনালোকে একেটা ভুলেই কৰিলে যে AIUDFৰ সৈতে যে আপোনালোকে মিত্ৰতা নকৰিলে চৰকাৰত আহিব নোৱাৰিব, আৰু সেয়া এইবাৰ পুনৰ প্ৰমাণিত হ'ল। আপোনাৰ বিশ্বাস কৰে এতিয়া সেইটো যে তৰুণ গগৈৰ যিটো নীতি আছিল পূৰ্বতে, পূৰ্বৰ যিটো নীতি আছিল প্ৰয়াত তৰুণ গগৈৰ সেইটো নীতি? অবভিয়াছলি আপুনি চাব, 2001 যেতিয়া আমি গভৰ্ণমেণ্ট ফৰ্ম কৰিছোঁ, 2006 যেতিয়া আমি গভৰ্ণমেণ্ট ফৰ্ম কৰিছোঁ,
আর লাস্ট যেটা 2011 আমি সরকারটা গভর্নমেন্ট ফর্ম করেছিল আটাইতকে বেশি সিট লো আমি গভর্নমেন্ট ফর্ম করেছিল এই দুইবার আটাইতকে বেশি সিট লো করেছিল তো কারণে আমার এটা হেরিয়া স্লোগান এটা আছে শামকা বোলা সব সুবে কো ঘর লোটায় উসকো ভুলা নেই কেতে তো লাইক দ্যাট আমি একটু গম পাই গৈছো অসমৰ ৰাইজে কি বিচাৰে অসমৰ ৰাইজৰ ভিতৰ অনুভূতি কি আবেগটো কি ইতিমধ্যে আমি একটু গম পাই গৈছো আৰু অসমৰ ৰাইজে আমি যেটো গম পাইছো অসমৰ ৰাইজে কিন্তু কংগ্ৰেছত খুব ভাল পায় ভাল পায় এইটো কাৰণে ভাল পায় বিগত দিনে এইটো আমাৰ প্ৰুভ কৰি দেখাইছে আৰু এইটো কাৰণে আমি যেতিয়া ৰাইজৰ যিটো অনুভূতি আমাৰ কংগ্ৰেছৰ কৰ্মীৰ অনুভূতি যিটো গম পাইছোঁ এইটো আৰু বিগত দিনত আমি অকলে খেলিছিলোঁ কি হৈছে আমিতো গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলোঁ এইটো কাৰণে যে গভৰ্ণমেণ্ট ফৰ্ম কৰাটো হেক কথা নহয় আমাৰ ইউডিএফৰ লগত যিটো আণ্ডাৰষ্টেণ্ডিং হৈছিল এইটো এটা ভুল সিদ্ধান্ত হৈছিল ভুল সিদ্ধান্ত হৈছিল ইতিমধ্যে এই কোৰ কমিটিৰ সিদ্ধান্ত এইটো গম পাইছোঁ আৰু এই হাইকমাণ্ডে কিবা এটা সিদ্ধান্ত দিলে এইটো মানিব লাগিব কিন্তু আল্টিমেটলি কোৰ কমিটিয়ে যেতিয়া সিদ্ধান্ত এটা ল'ব তেতিয়া কি গম পোৱা যাব যে না আগত যদি সিদ্ধান্ত লৈছিলোঁ এইটো সিদ্ধান্তটো ভুল হৈছে কাৰণ কি ইউডিএফে যিটো দেখাইছে এইটো ইউডিএফ নহয় হাতীৰ এটা দাগ আছে দেখুওৱা দাঁত আৰু খোৱাৰ দাঁতটো বেলেগ বেলেগ দাঁত হয় নহয় এইটো কথা এনেকুৱাই ইউডিএফ দেখুৱা এটা ভিতৰত দিয়ে বিজেপিৰ লগত মিত্ৰতা একদম পুৰা একটু একদম একদম আছে এইটো কাৰণে আমি এইটো সিদ্ধান্ত এইটো লৈছোঁ আৰু আমি ক্লিয়াৰ আমাৰ ষ্টেণ্ডটো ক্লিয়াৰ যে অসমৰ ৰাইজে বিচাৰে যে আমি অকলে আমি চলিব লাগে অকলে কংগ্ৰেছ থাকিব লাগে আৰু অকলে থাকি কেনে যে বিগত দিনত আমাক যেনেকুৱা পাৰফৰ্মেঞ্চ আছিলে ছেইম পাৰফৰ্মেঞ্চ যাতে আমি ৰাইজৰ কাৰণে যাতে দিব পাৰি অৰ্থাৎ নিৰ্বাচনৰ ঠিক পূৰ্বে আপোনালোকে কৈছে যে আজি ধৰক ৰিপুণ বৰা ডাঙৰীয়াই কৈছে যে আপোনালোকৰ হাইকমাণ্ডে মিত্ৰতাৰ কথা ক'লে যাৰ কাৰণে তেখেতে নচ্ছাদ কৰিব নোৱাৰিলে কিন্তু আপুনি যিটো ক'লে যে কোৰ কমিটি বা স্থানীয় যিসমূহ আপোনালোকৰ নেতা আছে তেখেতসকলে কনভিন্স কৰিব নোৱাৰিলে নেকি যে ইউডিএফ নহ'লেও আপোনালোকে চৰকাৰ গঠন কৰিব পাৰিব বা শক্তি আছে এই ধৰণৰ কথা কনভিন্স কৰিব নোৱাৰিলে সময়ে সময়ে পৰিৱেশটো চেঞ্জ হয় কাৰণ আমাৰ দলৰ মাজত দ্বিমত আছিলে এইটোতো আমি অস্বীকাৰ কৰিব নোৱাৰি যে কিছুমানে কৈছে ইউডিএফৰ লগত এলায়েন্স লাগে কিছুমানে কৈছে ইউডিএফৰ লগত এলায়েন্স নালাগে সেইটো কাৰণে কিছুমানে হাইকমাণ্ডক কৈছে হাইকমাণ্ড হেৰি হৈ গৈছে আৰু দ্বিধাগ্ৰস্ত হৈ গৈছে কি কৰিম বাৰু কিছুমানে কৈছে ইপিনে যাব লাগে কিছুমানে কৈছে ইপিনে যাব লাগে এইটো কাৰণে লাষ্টলি যেতিয়া আমি চালোঁ যেতিয়া হাইকমাণ্ডে কাকো সোধা নাই আৰু যেতিয়া এলায়েন্স হয় তেতিয়া আগদিনা আমি নাজানো আৰু এলায়েন্স হ'ব নাই যিদিনা এলায়েন্স হ'ব তিন দুই ঘণ্টা আগতে জানো যে আজি এলায়েন্সটো এনাউন্সমেণ্ট হ'ব এইটো কাৰণে লাষ্টলি হাইকমাণ্ডৰ পাজুল হৈ গৈছে আৰু হাইকমাণ্ডেও কোনো নেতাক সোধা নাই একদম ডিৰেক্টলি আহি কিনে এনাউন্সটো ঘোষণা কৰি দিছে যে এলায়েন্সটো হৈছে বুলি এইটো কাৰণে মই ভাবোঁ যে আমি কনভিন্স কৰিবলৈ যদি সুযোগ যিটো লাষ্টলি কাৰণ ইমান মতামত হৈছিলে দুইজন বিধায়ক ইপিনে যায় দুইজন বিধায়ক সিপিনে যায় আপুনি চাব যে 16 আমি হাৰিছোঁ এইটো হাৰাৰ অন্যতম কাৰণ কোনোবাই কৈছে যে ইউডিএফক আমি কনফিডেন্স দিব পৰা নাই সেইটো কাৰণে আমি চাৰিছোঁ যে এই যিবোৰ কথা আছে গোটেইবোৰ কথা যদি এনালাইচিছ হৈছে তাৰপিছতে হাইকমাণ্ডে চালে যে নাই এই আমাৰ ষ্টেট লেভেল লিডাৰ যিখিনি আছে সিহঁতে দ্বিধাবিক্ত হৈছে সেইটো কাৰণে আমি আৰু ষ্টেট লেভেল কথা ষ্টেট লেভেল লিডাৰবিলাকৰ কথা নুশুনো আমি ডিৰেক্টলি কিবা এটা ডিচিশ্যন এটা দিব লাগে সেইটো ডিৰেক্টলি এটা ডিচিশ্যন দি দিছে আৰু কিন্তু এতিয়া আমি যদি গম পালোঁ যে এই ডিচিশ্যনটা হয়তো বা আমি ষ্ট্ৰংলি ল'ব লাগিছিল আমি ষ্ট্ৰংলি ল'ব পৰা নাই এইটো কাৰণে আমাৰ ভুল হৈছে তো আমি ইতিমধ্যে আমি সিদ্ধান্ত লৈছোঁ কিন্তু বিগত নিৰ্বাচনটোত আমি যদি বিশ্লেষণ কৰোঁ তেতিয়াহ'লে ইউডিএফে কিন্তু তেখেতসকলৰ বিশেষ লোকচান হোৱা নাই কাৰণ পূৰ্বত যি ধৰণৰ আসনৰ সংখ্যা আছিলে প্ৰায় একেধৰণৰ আসনৰ সংখ্যা তেওঁলোকৰ আছে কিন্তু কংগ্ৰেছৰ মিত্ৰতা থকাৰ পিছতো কংগ্ৰেছৰ কিন্তু লোকচান হৈছে গতিকে যদি মিত্ৰতা নাথাকিলেহেঁতেন তেতিয়া হয়তো আপোনালোকৰ আৰু কিছু বেয়া হ'ল হয় তেনেকুৱা এটাও কথা চলিছে ইউডিএফে দাবী কৰে যে যদি আমাৰ সৈতে মিত্ৰতা নাথাকিলেহেঁতেন কংগ্ৰেছে আজিৰ তাৰিখত যিসমূহ আসন পাইছে সেইসমূহ আসনো হয়তো পোৱাৰ সম্ভাৱনা নাথাকিলে সিহঁতৰ এটাই কথা আৰু বেলেগ কথা ক'ব নোৱাৰে সিহঁতে মোৰ কথা কাৰণটো হৈছে আমি যোৱাবাৰ 26 ছিট পাইছিলোঁ 26 আসন জয়ী হৈছিলোঁ এইবাৰ 29 হৈছোঁ মানে কি 27 30টা ছিট আমি বেছি পাইছোঁ তাৰ মাজত 2টা গুচি গ'ল ইতিমধ্যে 27টা যোৱা 16 আমি 26 পাইছিলোঁ কি লাভ হ'ল আৰু লাভ কিবা হৈছে নেকি নিশ্চয় লাভ হোৱা নাই এইটো কাৰণে সংখ্যাৰ কথা আৰু এতিয়া মই ক'লে হ'ব নেকি যে কমলাক্ষদেৱ প্ৰকাশিত আমি ৱৰ্কিং প্ৰেচিডেণ্ট কিবা এটা কথা কৈ দিলোঁ আৰু এইটো কাৰণে এইটো মানি ল'ব লাগিব নামানিলে মানে আল্টিমেটলি কথা হৈছে শংকাই শংকাই কথাটো ক'ব এইটো কাৰণে শংকাই যদি কথা কোৱা হয় যদি যে যোৱাবাৰৰ যিটো ৰিজাল্ট হৈছে এইবাৰৰ ৰিজাল্টত কোনো পৰিৱৰ্তন হোৱা নাই এটাই পৰিৱৰ্তন হৈছে যিটো স্বীকাৰ কৰিব লাগিব যে য'ত মাইনৰিটি ভোট আছে তাতে কোনোবা কেণ্ডিডেট আমাৰ 20,000 ভোটত জিকিছিলে এইবাৰ এইজন কেণ্ডিডেট 80,000 ভোটত জিকিছে এইটোৱে লাভ হৈছে বেলেগ একো লাভ নাই আৰু হয় আপুনি কথাৰ মাজতে এটা কথা ক'লে যে অসমৰ ৰাইজে এতিয়াও আপোনালোকক ভাল পায় আপোনালোকক মৰম কৰে বা অসমৰ ৰাইজে আপোনালোকক বিশ্বাসত লৈ বোলে আপুনি কৈছে যদিও আপোনালোকে দুবাৰ চৰকাৰত আহিব পৰা নাই তাৰ আগতে হয় তাৰ আগতে আপোনালোকে বহুবাৰ চৰকাৰত আহিছে একেৰাহে 15 বছৰৰ কাৰণে চৰকাৰ আছিলে গতিকে সেই সময়ত নিশ্চয়কৈ ক'ব পাৰি যে অসমৰ ৰাইজে আপোনালোক মৰম কৰিছিলে কিন্তু শেহতীয়া যিটো পৰিস্থিতি দেখা গৈছে অসমীয়াৰ ৰাইজে আপোনালোকক মৰম কৰে নকৰে সেইটো হয়তো ৰাইজে দেখিছে কিন্তু আপোনালোকৰ যিসকল নেতা সেই নেতাই কিন্তু দলটোক বৰ বিশেষ মৰম নকৰে যেন লাগে কাৰণ যিসমূহ অতি একাত্মভাৱে আপোনালোকৰ দলত আছিল বহুত দিলে আপোনালোকে দলে সেইসমূহ নেতাক সেই নেতাসমূহ কিন্তু এতিয়া দলৰ পৰা ওলাই আহিছে
তেনেকুৱা বহুত আছে। আজি ৰূপজ্যোতি কুৰ্মীৰ কথা আপুনি ক'ব পাৰে, তেওঁৰ মাতৃও আছিলে কংগ্ৰেছত, তেওঁ বিভিন্ন কথা কৈছিলে, বা অজন্তা নেওগ, তেখেতৰ পৰিচয় কংগ্ৰেছৰ পৰা আছিলে, বা কংগ্ৰেছে যিমান পাৰে তেখেতক দিছিলে, স্বীকৃতি দিছিলে, কিন্তু সেইসকল নেতা কিন্তু আজিৰ তাৰিখত আপোনালোকৰ দলৰ পৰা ওলাই আহিল বেয়া দিনত। চাওক, আপোনাৰ এইটো কথা মই ছাপোৰ্ট কৰোঁ, মই অস্বীকাৰ নকৰোঁ, কিন্তু এটা বস্তু আপুনি যদি চাই তেনেহ'লে চাব, যিকেইটা মানুহ পাৱাৰ ক্ৰেজি, সিহঁতৰ পাৱাৰে লাগে। ৰূপজ্যোতি কুৰ্মী যোৱা 5 বছৰ তেওঁ কংগ্ৰেছত আছিলে, কিন্তু তেওঁৰ হেমন্ত বিশ্ব শৰ্মাৰ লগত তাৰ তেখেতৰ এটা ভাল এটা সম্পৰ্ক আছিলে, গোটেই ফাইদাখিনি লৈছে, সি লৈছে, মানে কি তাৰ পাৱাৰে লাগে। এতিয়া কি সি বেলেগ কিবা কাৰোবাৰ শাসক দলৰ বিধায়কটো হ'ব লাগে? আপুনি চাব যে আপোনাৰ আমাৰ সুশান্ত বৰগোহাঁই, তেওঁ কি যোৱা 5 বছৰ নাছিলে, চৰকাৰৰ সময় থকাকালীন অৱস্থা যেতিয়া বিজেপি আছিলে তেওঁ বিধায়ক নাছিলে, 11ৰ পৰা 16লৈ তেওঁ বিধায়ক আছিলে, তেতিয়া কি কংগ্ৰেছ চৰকাৰটো আছিলে। এতিয়া যেতিয়া তেওঁ বিধায়ক হ'লে, হৈকনে ক'লে যে নাই অপজিশ্যনৰ ৰাজনীতি তেওঁ কৰিব নোৱাৰিব, তেওঁ পাৱাৰটো লাগে, তেওঁ গুচি গ'ল আৰু। তে আমি যিটো চালোঁ যে যিবোৰো আমাৰ কংগ্ৰেছ নেতা যিবোৰ পাৱাৰ লাগিছিল, পাৱাৰৰ বিনাই যিকেইটাই জীয়াই থাকিব নোৱাৰে, সেইকেইটাই গৈছে আল্টিমেটলি। কিন্তু আমি কংগ্ৰেছ কৰ্মী, আমি বেয়া দিন দেখিছোঁ, ভাল দিনো দেখিছোঁ, আৰু আমি 77ৰ আমি ইমাৰ্জেঞ্চি দেখিছোঁ, যি সময়ত কংগ্ৰেছৰ নেতাকেইটা ঘৰৰ পৰা ওলাব পৰা নাই, ইন্দিৰা গান্ধীয়ে মানে ঢিল খাইছিলে, জোতা খাইছিলে, এনেকুৱা এটা অৱস্থা হৈছিলে। এইখিনি বস্তু আমি এইখিনি দিনো আমি চাইছিলোঁ আৰু আজিৰ দিনো চাইছোঁ। এইটো কাৰণে মই ভাবোঁ যে উই আৰ ফাইটাৰ, আমি ফাইট কৰি যাম বাৰু, আৰু আগন্তুক দিনত নিশ্চয় আমি অসমৰ ৰাইজৰ অভিমান, অসমৰ ৰাইজ, অসমক আমি সুৰক্ষিত ৰাখিব পাৰিম, এইটো আমাৰ নিশ্চিতভাৱে আমি দৃঢ় সংকল্পবদ্ধ। হয়, মই আৰু এটা কথা আপোনাক সুধিব বিচাৰোঁ, যে আজিৰ তাৰিখত আপুনি ক'লে যে ৰূপজ্যোতি কুৰ্মী কংগ্ৰেছত থাকিও হিমন্ত বিশ্ব শৰ্মাৰ সৈতে, মুখ্যমন্ত্ৰীৰ সৈতে সু সম্পৰ্ক ৰাখিছে আজিৰ তাৰিখত, আৰু সেই সূত্ৰে তেখেত আহিলে বা তেখেতে সুবিধা লাভ কৰিছিলে, যিটো সময়ত আপোনালোক একেলগে কংগ্ৰেছ কৰিছিলে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছত আছিলে, পীযুষ হাজৰিকা কংগ্ৰেছত আছিলে, আপোনালোকৰ সৈতেও বিশেষকৈ আপোনাৰ সৈতে সু সম্পৰ্ক আছিলে। পীযুষ হাজৰিকা কোক এটা ইয়ং ব্ৰিগেড এটা আছিলে বা যিসকলৰ মাজত সু সম্পৰ্ক আছিলে, আৰু এতিয়াও আপুনি বিধানসভাত সাংঘাতিক হৰক, কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হওক বা ডক্টৰ পীযুষ হাজৰিকা হওক, এইসকল লোকে কিন্তু আপোনাক বৰ বিশেষ আক্ৰমণৰ লক্ষ্য হিচাপে নলয়। আপোনাৰো আছে নেকি সু সম্পৰ্ক? চাওক, কথাটো সুশীল দা, এটা কথা আপোনাক কৈছোঁ আৰু, যে আমি যেতিয়া দাদা ব্ৰিগেডত আছিলোঁ, হয় দাদা ব্ৰিগেড, আমি এতিয়া আমাৰ হেৰি হয় যে ৰাতিপুৱা 3টা 4টালৈ আমি হেৰি কৰিছোঁ, আমি ঘূৰিছোঁ আৰু, কেতিয়াবা কামাখ্যা মন্দিৰত গৈছোঁ, আম্ববচী আছিলে, আমি ঘূৰি ফুৰিছোঁ, এইটো একো হেৰিয়া নাছিলে। কিন্তু কথাটো হৈছে কি, এইবাৰ বিধায়ক হোৱাৰ পিছতে মই আক্ৰমণ কৰিছোঁ, কোনোবা মোক আক্ৰমণ কৰা নাই, এইটো বেলেগ কথা আৰু, এইটো তেওঁলোকৰ কথা যে হিমন্ত বিশ্ব শৰ্মাই মোক আক্ৰমণ কৰা নাই, বা পীযুষ হাজৰিকা মোৰ বন্ধু হয় মোক আক্ৰমণ কৰা নাই, এইটো তেওঁৰ কথা। কিন্তু মই আপুনি চাইছে আৰু বিধানসভাৰ মই স্পীচখিনি চাব, আৰু কোনো স্পীচত মই তেওঁলোকক হেৰি কৰা নাই, প্ৰত্যেকটা স্পীচত আপুনি মই আক্ৰমণ কৰিছোঁ, সেইটো কাৰণে সেইটো সিহঁতৰ কথা। কিন্তু মই ব্যক্তিগতভাৱে যে মই আক্ৰমণ কৰিছোঁ, আক্ৰমণ কৰি কেনে যাম, আৰু অসমৰ ৰাইজৰ অভিমানৰ কাৰণে, অসম সুৰক্ষিত ৰাখিবৰ কাৰণে, অসমৰ বিৰোধী যিবিলাক কাম কৰিব তাৰ কাৰণে যি কৰিব লগা আছে আমি কৰিম আগন্তুক দিনত। আপোনাক সুবিধা দিছে নে নাই বিধায়ক হিচাপে, যিটো বিজেপি শ্লোগান এটা দিয়ে, সবকা বিকাশ, সবকা বিশ্বাস, সবকা বিকাশ, এই বিশেষ শ্লোগানৰ আপুনি সুবিধা লাভ কৰিছে নে নাই? চব কথাটো হৈছে কি, সবকা বিকাশ, সবকা সাথ, এইবোৰ ফালতু কথা, এইবিলাকৰ কোনো জাষ্টিফিকেশ্যন নাই। কিন্তু আমি এটা বস্তু মানো, মোক সংবিধানে মোক হেৰিয়া দিছে, ক্ষমতা দিছে, সংবিধানে মোক ক্ষমতা দিছে, সংবিধানে যিবিলাক ৰাইট যিবিলাক আছে, আজি যিবিলাক এম এল এ ফাণ্ড কওক, আপুনি আমাৰ PWD ৰাস্তাৰ ফাণ্ড কওক, ইন জেনেৰেল এটা ফাণ্ডৰে থাকে য'ত নেকি প্ৰত্যেকজন এম এল এক সমানকৈ ভগাই দিয়া হয়। কিছুমান স্পেচিয়েল থাকে যে স্পেচিয়েলি এটা দুটা স্কীম দিয়া হয় বা স্পেচিয়েল এটা দুটা প্ৰজেক্ট দিয়া হয়, এইটো বেলেগ কথা আৰু। কোনোবা বিধায়কে আনিব পাৰিছে, কোনোবা বিধায়কে চাওক, এতিয়া আপুনি চাব যে কৰিমগঞ্জৰ মেডিকেল কলেজটো হ'ব, মই বিধানসভাত উত্থাপন কৰিছোঁ, সিহঁতে বিচাৰিছিলে যে ৰাতাবাৰী পাথাৰকান্দিত লৈ যাব, মই বিধানসভাত উত্থাপন কৰিছোঁ, মই এ এম চিৰ গাইডলাইন দেখাইছোঁ, অল ইণ্ডিয়া মেডিকেল চায়েন্সৰ গাইডলাইন দেখাইছোঁ, যে এইটো মতে চহৰৰ মানে টাউনৰ 10 কিলোমিটাৰ ভিতৰত হ'ব, মানে আমাৰ সদৰৰ যিটো ডিষ্ট্ৰিক্ট হস্পিটেল যিটো আছে তাৰ 10 কিলোমিটাৰ ভিতৰত হ'ব লাগিব, একৰ্ডিংলি নটিফিকেশ্যন গৈছে, এতিয়া 10 কিলোমিটাৰ ভিতৰত হ'ব লাগিব। এইটো কাৰণে মই ভাবোঁ যে আমাৰ যিখিনি প্ৰিভিলেজ, সাংবিধানিক প্ৰিভিলেজ এটা আছে, 2 নম্বৰ হৈছে যে গভৰ্মেণ্টৰ যিখিনি নৰ্মছ যিখিনি আছে, নৰ্মছৰ বাহিৰত যদি কাম হয় আমি এইটো কাৰণে যি কৰিব লাগে আছে সেইটো কৰিম। অতি কাৰণে এইটো কাৰণে মোৰ ব্যক্তিগত কথা, এজন বিধায়ক যদি সৰব থাকে যদি, আৰু যদি সিহঁতে ৰাইট, তেওঁৰ দায়িত্ব কৰ্তব্য যদি নিজে পালন কৰে যদি, তেওঁলোকে বহুতখিনি কাম কৰিব পাৰিব। কিন্তু মুখ্যমন্ত্ৰীটো কৈছে যে বিধায়কৰ কাম এতিয়া বিধানসভাতে হ'ব, কাম বা আঁচনি ধৰিব উপায়ুক্ত বা বিষয়াসকলে ধৰিব, তেওঁ যিটো কৈছে সঁচাই কৈছে আৰু, মই এইটো অস্বীকাৰ নকৰোঁ যে বিধানসভাৰ মই আমি হেৰি বিল বা এক্ট বনোৱাৰ ক্ষেত্ৰত আমাৰ হেৰি থাকিব, কিন্তু প্ৰপ'জেল কিন্তু আমি দিম বাৰু,
এই যে চাওক রাস্তার প্রপোজাল প্রপোজাল যেটা হব দেওয়া হব প্রপোজাল কিন্তু আমি দিম কাক দিম আমি এক্সিকিউটিভ ইঞ্জিনিয়ার দিম যেটা প্রপোজাল দিব লাগা হয় ডিসিক কোন কি দিম আমি ডিসিক প্রপোজাল দিম কাম তো ডিসিয়ে করব আর কাম এক্সিকিউটিভ ইঞ্জিনিয়ার করব আমার দায়িত্ব হয়েছে প্রপোজাল দেওয়া হয়েছে আমার দায়িত্ব হয়েছে কোনবা কাম হলে এইটো যে দেখাই দিওয়া এইটো কাম আপনার এখন করব যদি ডিসিয়ে কাম নকরে আমি ধরিম বারো ইঞ্জিনিয়ার এক্সিকিউটিভ ইঞ্জিনিয়ার কাম নকরিলে আমি ধরিম এই কারণে এই কথাখিনি তো ঠিকই কৈছে ভুল কোয়া নাই কিন্তু মই ভাবো যে আমি যেখানে প্রপোজাল দিম এই প্রপোজাল কারণে যাতে অক্ষরে করে যাতে পালন হয় কারণ এই আমার গণতন্ত্রে এই আমার সংবিধানে মোক অধিকার দিছে হয় মই আৰু এটা সাম্প্রতিক প্রসঙ্গলৈ আহিছোঁ যে উখিলগুক লৈ এতিয়া আপোনালোকৰ দলটো বিভিন্ন মতানৈক্য হৈছে বা উখিলগুক বিভিন্ন সময়ত বিভিন্ন মত তেওঁলোকে ব্যক্ত কৰিছে আপোনালোকৰ সভাপতি ভূপেন বৰাই কৈছে যে উখিলে ৰাতিপুৱা কথা এটা কয় আৰু দুদিন পিছত হয়তো অন্য এটা কথা কয় তাৰ মাজত উখিলগুকে আপোনালোকক সমৰ্থন জনাইছে এটা ক্ষেত্ৰত যে AIUDFৰ সৈতে আপোনালোকে মিত্ৰতা ভংগ কৰিলে গতিকে উখিলৰ সৈতে উখিল গগৈৰ সৈতে উখিল গগৈৰ দলৰ সৈতে যদিও তেওঁ নিৰ্দলীয় দল সমৰ্থন ল'ব নেকি আপোনালোকে এইবাৰ উপনিৰ্বাচনত চাওক আমাৰ কৰ কমিটিৰ মিটিঙত মোটামুটি যিটো এইটো অফিচিয়েলি সিদ্ধান্ত হোৱা নাই কিন্তু আমাৰ ডিছকাশ্যন এটা হৈছে আৰু যে যদি অকলে খেলিব লাগিছে তেনে আমি অকলে খেলিম বাৰু এইটো কোন কোন পাৰ্টি কি পাৰ্টি এইটো নহয় আমি কংগ্ৰেছ অকলে অকলে খেলিব লাগিব কাৰণ এই পাঁচটা ছিটৰ লগত আমাৰ তো গভৰ্ণমেণ্ট ফৰ্ম কৰাৰ কোনো এনেকুৱা কোনো হেৰিয়া নাই কিন্তু কথাটো হৈছে কি আমাৰ যদি বিধায়ক যদি আমি জিকাই আনিব পাৰি তেনেহ'লে অসমৰ ৰাইজৰ যিখিনি কথা বাৰ্তা যিখিনি আছে সমষ্টিৰ উন্নয়নৰ কথা বহুতখিনি কথা আছে আৰু আমি একেলগে লগ লাগি কিনে কাম কৰিম আৰু অসমৰ ৰাইজৰ কাৰণে কাম কৰিম এইটো কাৰণে যে আজিৰ দিনত অখিল গগৈ ডাঙৰীয়া কি ক'ব আৰু তেওঁ কি ক'ব তেওঁ এজনো বিধায়ক আৰু তেওঁ এজন বিধায়ক আৰু এজনো বিধায়ক জিকিব পৰা নাই এই এজন বিধায়ক থকা পাৰ্টিয়ে যদি কংগ্ৰেছৰ এগেইনষ্টত কথা কয় যদি এইটো কিবা জাষ্টিফিকেশ্যন হ'ল নেকি কংগ্ৰেছৰ নিচিনাই নিজে এজন ৰাইজৰ দলৰ এজনে বিধায়ক তেওঁ বেছি ডাঙৰ ডাঙৰ কথা কৈ থাকে কংগ্ৰেছৰ বিৰুদ্ধে আচলতে তাৰপিছত দুইজন পাঁচজন দহজন বিধায়ক কংগ্ৰেছৰ নিচিনা ২৯জন বিধায়ক তাৰপিছতে তেওঁ কথাটো ক'ব এইটো কাৰণে মই ভাবোঁ অখিল গগৈ ডাঙৰীয়া যিবোৰ কথা কৈছে এইবোৰ কথাৰ কোনো জাষ্টিফিকেশ্যন নাই আৰু ইতিমধ্যে আমাৰ দলৰ মাজত যিটো কথা হৈছে যে অখিল গগৈ ডাঙৰীয়া যিবিলাক বেছি বেছিকৈ যিবিলাক কথা কৈ আছে আৰু ইয়াতে তেওঁ বকি থাকক আৰু তেওঁ বকি থাকক কিন্তু আমাৰ কথাটো হৈছে কি আমি অকলে খেলিম অকলে খেলি কিনে আগন্তুক দিনত যাতে অসমৰ যাতে আৰু গড় এটা দিব যাতে দিব পাৰোঁ আৰু যাতে ভাল এটা আমাৰ সংগঠন হয় যাতে আৰু এই পাঁচটা ইলেকশ্যন এই পাঁচ ছয়টা হ'ব চাগে এই ছয়টা উপনিৰ্বাচনত যোগদান কৰি আছে হ্যাঁ ছয়টা উপনিৰ্বাচনত যাতে ভাল ৰিজাল্ট হ'লে আগন্তুক দিনত যাতে আমাৰ কংগ্ৰেছৰ যদি চৰকাৰ ফৰ্ম হ'ব ভাল ৰিজাল্ট কৰিম আৰু অসমখনৰ যাতে এটা ভাল এটা হেৰি দিব পাৰোঁ এইটোৱে আমাৰ মূল কথা এতিয়া এই ছয়খন আসনৰ ক্ষেত্ৰত যদি আপুনি গাণিতিকভাৱে যদি গোটেই কথাবোৰ বিশ্লেষণ কৰিব যায় এতিয়া ধৰক ফণী তালুকদাৰ যোগদান কৰিব বিজেপিত প্ৰাক মুহূৰ্তত মই কথাখিনি কৈছোঁ এতিয়া ফণী তালুকদাৰৰ যিটো সমষ্টি এইটো AIUDFৰ সমষ্টি গতিকে আপোনালোকৰ যেতিয়া মিত্ৰজোঁট নাথাকিব মহাজোঁটৰ দল এটা যিহেতু আঁতৰি গ'ল তাৰপাছত আপোনালোকে অকলে খেলি সেই আসনখন দখল কৰিব পাৰিব বুলি ভাবে নেকি যদি আপুনি গাণিতিকভাৱে যদি বিষয়টো চাব যায় সুশীল দা কথাটো হৈছে কি আমিতো এটাতো মিউজিকেল চেয়াৰ নহয় আজি এটা হ'ব কালি এটা হ'ব যেতিয়া সিদ্ধান্ত হৈছে আল্টিমেটলি সিদ্ধান্ত হোৱাৰ পিছতে আমাৰ ইলেকশ্যন খেলিব লাগিব আৰু ভাল ৰিজাল্ট কৰিব লাগিব আৰু আমি কৈছোঁ যে আমি কংগ্ৰেছ পাৰ্টি হয় কংগ্ৰেছ পাৰ্টিয়ে আপুনি জানে যে স্বাধীনতাৰ ওপৰত আমি যুঁজি আছোঁ আৰু যুঁজি থাকিম কি আছে আৰু এতিয়া কথাটো হৈছে কি AIUDFৰ বুট যিখিনি বা কনভাৰ্ট হ'ব নে নাই নাই আমাৰ আমাৰ লগত অভিয়াছলি হ'ব কিয় নহ'ব আৰু কিয় নহ'ব আৰু আল্টিমেটলি আপুনি যদি চাই যদি বিগত দিনত যে আপুনি স্পেচিয়েলি ক'ব মাইনৰিটি ভোটৰ কথা মাইনৰিটি ভোটৰ কথা ইতিমধ্যে মাইনৰিটি মানুহে আমাক কৈছে আৰু অসমৰ মাইনৰিটি ৰাইজে কৈছে যে এই AIUDFৰ লগত মিত্ৰতা আপোনালোকে কিয় ৰাখিছে আৰু AIUDFৰ লগত মিত্ৰতা ৰাখিব নালাগে আপোনালোকৰ কাৰণ AIUDFৰ লগত মিত্ৰতা যদি ৰাখে যদি আপোনালোকৰ দল ৰসাতলৈ যাব আৰু এইটো কাৰণে মই ভাবোঁ আপুনি চাব যে AIUDFৰ লগত মিত্ৰতাটো ভংগ কৰাৰ পিছতে কেনেকুৱা হিন্দু মানুহে ভাল পাইছে কেনেকুৱা আমাৰ ইছলাম ধৰ্মাৱলম্বী মানুহে ভাল পাইছে আপুনি চাব যে দুইটা সম্প্ৰদায়ৰ মানুহে ভাল পাইছে আৰু এইটো ৰিফ্লেক্ট হ'ব আপুনি এইবাৰ নিৰ্বাচনত উপনিৰ্বাচনত এই কথাখিনি ৰিফ্লেক্ট হ'ব ভোটৰ মাধ্যমত ৰিফ্লেক্ট হ'ব বুলি মই ভাবোঁ আৰু সাধাৰণতে উপনিৰ্বাচনত এটা কথা প্ৰায় স্পষ্টভাৱে দেখা যায় যে যাৰ চৰকাৰ আছে সেই চৰকাৰৰ ফালে বিশেষকৈ ৰাইজ আকৰ্ষিত হয় এইটো এটা সহজাত নিয়ম আৰু এইবাৰ যি ছখন আসনৰ হ'বলৈ গৈ আছে নিৰ্বাচন এই ক্ষেত্ৰত বিজেপিক প্ৰতিভূত কৰাৰ খাতিৰত আপোনালোকে কি ধৰণৰ কৰ্মপন্থা ল'ব এইকাৰণে মই কৈছোঁ যে চেণ্টাৰত বিজেপি চৰকাৰ আছে বৰ্তমান চৰকাৰখন কিছুদিন হৈছে গতিকে ছখন আসনৰ ক্ষেত্ৰত তেখেতসকলে বিভিন্ন কথা ক'ব পৰা হৈ আছে আঁচনিৰ কথা ক'ব পৰা হৈছে আৰু সেই ক্ষেত্ৰত আপোনালোকৰ যিটো এটা মিত্ৰতা আছিলে মিত্ৰতাও আপোনাৰ যিটো ভংগ হৈছে তেনে পৰিস্থিতিত আপোনালোকে ছখন আসন দখল কৰাৰ ক্ষেত্ৰত কি ৰণনীতি ল'ব চব কথাটো হৈছে কি এনেকুৱা
যে আলটিমেটলি এই কথা সচাই যে যেতিয়া বাই ইলেকশন হয় তেতিয়া আমার গভর্নমেন্টের ফালে যায় এই অস্বীকার নকরো কিন্তু বহুতখিনি ক্ষেত্রত এনেকা হয়েছে যে বাই ইলেকশনত গভর্নমেন্টে এটা জিকিব পারে নাই আছে উদাহরণ ঢের উদাহরণ ঢের আছে ইতিমধ্যে আপনি যদি চাই যদি যে হেমন্ত বিশ্ব শর্মা ডাঙরিয়া যেতিয়া আমার চিফ মিনিষ্টার হল এই উইকলি কিবা তেওঁলোকে কেবিনেট মিটিং পাতে পাতে যদিও এইবিলাকর কি ফুড কি হব কিবা কিবা কিবি এইবিলাক ডিসিশন হয় আর বেলেগ বেলেগ ডিসিশন লৈছে কিন্তু আজির দিনত আমার মেইন সমস্যাবিলাক কি আমার সীমা বিবাদ সমস্যা আমার মেইন সমস্যাটো মেইন সমস্যাটা কি লোরাবিলাকর চাকরি যদি 1 লাখ কইছে কিন্তু পিছর 25 লাখ চাকরি দিব বলে চাকরিবিলাক কই গল আর আটাইতকে ডাঙর কথাটো হয়েছে কি যে আজির দিনত যদি আমার অর্থনৈতিক অবস্থা চাই যদি আমি বাংলাদেশের নিচে আমার অসম বাংলাদেশের যেনেকা পরিধি আছে লাইক দ্যাট আমার এনেকে আয়তন এনেকে আছে আজি বাংলাদেশ কত গল আর বাংলাদেশ যেটা স্বাধীন হয়েছে আপনার নিউজটো চাইছো মানে আপনার নিউজটো চাইছো -14 আসলে যেটা বাংলাদেশ যেটা ইন্ডিপেন্ডেন্স 71 আজি 8.1 জিডিপি আজি গার্মেন্টসের ক্ষেত্রে আপনি কইছেন কিমানখিনি আগবাড়ি গেল আমি কি হয়েছে আমার থলুয়া ইন্ডাস্ট্রি যেখানে আসলে আমার পাঁচগাম পেপার মিল আমার নগাঁও পেপার মিল গোটেবুর পেপার মিল ধ্বংস হয়ে গেল আর এটা আমি কি পালো 830 টাকাকে পাই আছো আর ইটো পাব লাগা আছিল নাকি আজি আপনার এডভান্টেজ আসাম পাতিলে কি করব লাগিছিল এডভান্টেজ আসাম পাতি কেনে ইন্ডাস্ট্রি করব লাগিছিল আমার নিবনীয় লড়াছালীবিলাক চাকরি অবস্থা করব দিব লাগিছিল মোটেই এইখানে বস্তু হওয়া নাই খালি এই পোলারাইজেশন এটা আর গোটে এইবুড়ো ওইবুড়ো করে কেনে 830 টাকা 520 টাকা এইবুড়ো চলি আছে বাকি একো বস্তু নাই সেইখানে বস্তু আমি রাইজর ওসর লই যাম বারো আর আমার অসমৰ রাইজৰ বিভিন্ন জাতি জনগোষ্ঠীর মানুষ মাজত যেটো বিভেদ সৃষ্টি করেছে এই বিভেদগামী শক্তি বিজেপিক আমার প্রতিহিত করব লাগিব আর আগন্ত দিনত নিশ্চয়ই আমি এক লগ হয়ে কেনে আমি নিশ্চয়ই আমি যুঁজিব পারি হয় মই এতিয়া রাষ্ট্রীয় প্রেক্ষাপটত মই আহিব বিচাৰিছো যেহেতু আজির তারিখত আপনি প্রদেশ কংগ্রেসের কার্যকরী সভাপতি সেইটো ক্ষেত্রত মই আপনাক কেইটামান কথা সুধিব বিচাৰিছো যে অখিল গগৈ দিল্লীত যোৱাৰ পাছত এটা বিশেষ চৰ্চা এটা চলিছে যে প্ৰশান্ত কিশোৰক তেখেতে লগ কৰিছে মমতা বেনাৰ্জীক তেওঁ কলকাতাত লগ কৰিছিলে আৰু ইয়াৰ পিছত চৰ্চিত হৈছে যে এটা বিকল্প ৰাজনীতিৰ কথা চৰ্চিত হৈছে যে মমতা বেনাৰ্জীক লৈ এটা বিকল্প ৰাজনীতি হ'ব পাৰে নেকি বিজেপিক পৰাভূত কৰাৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় ৰাজনীতিত এই কথাটো বিশেষভাৱে চৰ্চিত হৈছে গতিকে অসমৰ ক্ষেত্ৰত আহি থকা যি আপোনাৰ লোকসভা নিৰ্বাচন আছে সেই ক্ষেত্ৰত এই যিটো এটা বিকল্প ৰাজনীতিৰ কথা কৈছে বিজেপিক পৰাভূত কৰাৰ ক্ষেত্ৰত সেই মহাজোঁটটো অসমতো হ'ব নেকি বা আপোনালোকে ৱেলকাম জনাব নেকি চক ইলেকশ্যনতো আৰু দুই বছৰ বাকী আছে 2-3 বছৰ বাকী আছে ৰাইট নাও কিবা ক'লে এইটো অপ্ৰাসংগিক হ'ব বুলি মই ভাবোঁ আৰু কাৰণ আপুনি জানে যে এমপি ইলেকশ্যন যেতিয়া হয় যেতিয়া এছেম্বলি ইলেকশ্যন হয় তেতিয়া আমার কিছুমান সে থাকে যে কিবা করব লাগে আছে কেনেকা করলে ভালো হবো যেতিয়া আমার জেনারেল ইলেকশন যেতিয়া হয় তেতিয়া হয়তো বা আমার কেন্দ্রীয় নেতৃত্ব কিছুমান সিদ্ধান্ত লয় আর মই ভাবো যে এইবুর যেতিয়া সিদ্ধান্ত হবো তেতিয়া কেন্দ্রীয় নেতৃত্ব আহিব নিশ্চয়ই অসমের আমার যেবিলাক স্টেট লিডার আছে ইহতর লগত কথা পাতিব তো মই ভাবো যে আজির দিনত সেইবিলাক অপ্রাসঙ্গিক হবো আর কিছুদিন পিছত যাওয়ার পিছতে কারণ কুচকাওয়াজ চলিছে মই এইখানে প্রাসঙ্গিক বলে কইছো যে কুচকাওয়াজ চলিছে কারণ হয় চলিছে আজির দিনত চলিছে হয়তো বা 3 দিন পিছতে আরো বন্ধ হয়ে যাবো তো নিশ্চয়ই এটা কিবা যে রাষ্ট্রীয় প্রেক্ষাপটে যদি আমি চাও তেনেহলে আমার রাষ্ট্রীয় প্রেক্ষাপটে আমি বিভিন্ন পার্টি আমার যোগাযোগ চলি আছে ইতিমধ্যে রাহুল গান্ধী ডাঙরিয়া বিরোধ করে মিটিং মাতিছে আমার মমতা বন্দ্যোপাধ্যায় তাতে গৈছে আর নিশ্চয়ই তাতে কথাবার্তাবিলাক চলি আছে কথাবার্তা যেটা চলি আছে নিশ্চয়ই অসমখন আমার যেটা এই দেশের আমি অঙ্গ হয় এইটার কারণে মই ভাবো যে নিশ্চয়ই আমার কেন্দ্রীয় নেতৃত্ব অসমের যেখানে আমার স্টেট লিডার আছে আমি ইনক্লুডিং মি আমার লগত কথা পাতিব আর এইটো সময়ত অসমের রাইজর অনুভূতি অসমের রাইজর সমীমান অসমের রাইজর লগত কথা পাতিব অসমের রাইজ মানে আমার ওয়ার্কার আমার ওয়ার্কার মানে কি আমার অসমের রাইজ তো ইহতর লগত কথাবার্তা পাতি কেনে যেটো বল ভাল হয় যেটো আমার দলের কারণে ভাল হয় যদিও কেন্দ্রীয় নেতৃত্ব সিদ্ধান্ত লিব তথাপি আমার যেটো ভাল হব আমার যেটো রাইজর ভাল হব আমার যেটো অসমের রাইজর যেটো ভাল হব এইটো কারণে নিশ্চয়ই আমি ইহতক আমার পরামর্শখিনি আমি আগবাই দিই আজির প্রেক্ষাপটত যদি চাব যা যে বিজেপি সচা অর্থত কিন্তু একটা আগ্রাসী রূপ লৈছে বিশেষকৈ বিভিন্ন দলের সদস্য আনিছে দললৈ বিশেষকৈ কংগ্রেসক টার্গেট হিসাবে লৈছে আর একটা স্লোগান আছে যে কংগ্রেস মুক্ত ভারত আর সেই কামটো যেন সফলভাবে প্রয়োগ করব এই ধরনের একটাও চর্চা চলিছে গতি তেনে প্রেক্ষাপটত আজি আপুনি ভাবেনে যে সচা অর্থত আজি বিজেপিক অকলে কংগ্রেসে পরাভূত করব নোৱাৰিব এটা বিকল্প রাজনীতি হয়তো লাগিব কংগ্রেসের নেতৃত্বে হোক বা অন্য নেতৃত্বতে হোক আমি মহাজোঁট হয়ে কেনে আমি চালো হয় যে অসমের রাইজে এটা বিচারা নাই মহাজোঁটটো বিচারে নাই বিকজ অফ দ্যাট যে যেতিয়া আমার রিজাল্ট ওলাইছে তেতিয়া 16 রিজাল্ট আর 19 রিজাল্টর মাজত
একুশের রিজাল্টের মাজত কোনো তফাত নাই, প্রায় সেইমে। কিন্তু আমি দেখছিলাম আমি যেতে অকলে খেলেছিল তেতিয়া আমার রিজাল্ট ভালো হয়েছে, একত ভাল হয়েছে, আমার ছয়ত ভাল হয়েছে, এগারত ভাল হয়েছে, ইভেন কি আগতে যা আছে আগতে আমি একলে অকলে খেলেছি আর অকলে আমার ভালো হয়েছে। এই কারণে মই ভাবো যে অকলেই পারিব কংগ্রেস, অকলেই পারিব আর অকলেই এনাফ কংগ্রেস। কারণ বিগত বিগত নেতৃত্বই সেই ধরনের পরিকল্পনা করব আপনাদের অকলে খেলার কারণে। এতিয়া নতুন প্রেসিডেন্ট হয়েছে, দুই তিন মাস লাগিব নতুন কমিটির হজুয়া হব, তারপিছতে নিশ্চয়ই আমি রাইজলৈ যাম আর আমি যি করবলা আছে যেনেকা করলে আমার সংগঠন ভাল হব আমি নিশ্চয়ই এনেকা করিম। কিন্তু রাইজে কিন্তু কংগ্রেস অকলে খেলব বিচারে, কারণ বিগত দিনে এই প্রমাণ আছে, বিগত দিনে এই প্রমাণিত। এই বিজেপিক পরাভূত করার কারণে বা বিজেপির সহিতে যুঁজ দিয়ার কারণে প্রভূত অর্থর প্রয়োজন হয়, এই আপনাদের একটা রাষ্ট্রীয় দল হিসাবে জানিব। আর আজির তারিখ যদি চাব যাওয়া যায়, আজি বিজেপি যেটর নিজের তহবিল থাকা যুক্ত হিসাব দেখাইছে সেই ক্ষেত্রে কংগ্রেসতক বহুত আগবাড়ি আছে, বহু কেবা গুণও আপনাদেরতক বেশি পুঁজি, গোটে পুঁজি আপনাদের বলে পারি নাই সব কথাটো হয়েছে এনেকা যে মই তিনবার বিধায়ক হয়েছো, হ্যাঁ পুঁজি একটা ফ্যাক্টর, পয়সা টাকা লাগে ইলেকশন খেলি টাকা টাকা লাগে, মানে হিউজ টাকা লাগে। আজির দিনত এটা এনেকা নহয় যে আজকে আগতে 20 বছর আগতে 15 লাখ 20 লাখ হলে জিকি আইছে। ইভেন এনেকা এনেকা হয়েছে আমার রাতাবাড়ির একজন ক্যান্ডিডেট আসলে সাম আমার সিপিআইর ক্যান্ডিডেট আসলে হেৰি গাড়ি না আসলে ট্রেনে দিয়ে আওয়া যাওয়া করেছিল আর এনেকা আসলে যে 5 টাকা খরচ করা নাই এনেই এনেই জিকি আইছে। কিন্তু বর্তমান দিনে এনে পরিবেশ নাই, বর্তমান দিনে মানিজ এ ফ্যাক্টর এটা আমি অস্বীকার নকরো। কিন্তু কথাটা হয়েছে কি বিগত ইলেকশনত আমি টাকা খরচ করেছি, এনেকা নয় আমি টাকা খরচ করা নাই। কিন্তু মই ভাবো যে আমার কংগ্রেসের নেতৃত্ব যদি আমি ভালকে কাম করো এনেকা বহুত মানুষ আছে আমাক সহায় করবো, এনেকা দিব। কারণ আমি হয়তোবা যাবার আমি হয়তোবা ভালকে উপস্থাপন করবো পারা নাই আর রাইজেও ভাবি কংগ্রেস রাইজ বুঝি লৈছে যে কংগ্রেস আহিব নোৱাৰে। কিন্তু মই ভাবো যে আমি যদি ভালকে কাম করো আর রাইজ যদি আশ্বস্ত হয় তেনহলে আপনি চাব যে রাইজে আমাক টাকা দিব যে আপনাদের ইলেকশন খেলক, আপনাদের গভর্নমেন্ট লৈ আপ অসমৰ স্বাভিমানটো রক্ষা করক, অসমখন রক্ষা করক, আপনি চাব এনেকা এটা এটা দিন আহিব। বিভিন্ন কথা আমি পাতিলো, রাজনীতির কথা আমি, তেখেতর ব্যক্তিগত জীবনের কথাও কিছু পাতিব চেষ্টা করিম। দে ডাঙরিয়া, আপনার আমি বিধানসভা জিতিয়ার পাইছো, তিনটা কার্যকালের কারণে আপনি জয়ী হয়ে আহিল, অতি সাধারণ বেশভূষাত আপনি আহে। আমি বিধায়ক বা যি রাজনৈতিক ব্যক্তির আমি যুক্ত বেশভূষা দেখো সেই ধরনের বেশভূষা আপনার দেখা নাই, অতি সাধারণভাবে আপনি আহে বিধানসভাত আর অতি সরব। আপনার সম্মুখতে কইছো যে বিধানসভাত কংগ্রেসের যদি এজন সরব বিধায়ক বলে কব যা যায় তাহলে আপনি তার ভিতর এজন। মই আপনার প্রথম রাজনৈতিক জীবনটির কথা মই জানিব বিচাৰিছো, প্রথম রাজনীতিতে আপনি কেনেকে আহিলে, ছাত্র জীবন বা আপনার শৈশবত আপনি কত পড়া শোনা করেছিলেন, এই বিষয়ে মই কিছু জানিব বিচাৰিছো। আই কেম ফ্রম এ ভেরি সিম্পল ফ্যামিলি, মোর দেউতা এএসিবিত, তেতিয়া আইপিডিসিএল না আসলে এএসিবিত চাকরি করেছিল, আর মোর ফ্যামিলির কোনো রাজনীতির লগত সম্পর্ক না আসলে কোনো না আসলে একদম রাজনীতি। তো ময়ও ভাবা নাই আসলে যে মই রাজনীতিতে আহিম বাৰু। কিন্তু মই যেতিয়া সুভাষনগর আঞ্চলিক বিদ্যাপীঠৰ পৰা পাছ কৰিছো, কৰি কৰি গৈছো আৰু, যাই কিনে মেট্রিক পাছ কৰি হাই সেকেন্ডাৰী কলেজত যেতিয়া আহিলো আৰু, তেতিয়া মানুহকেইটা আহি থাকে আৰু মোৰ ঘৰৰ সন্মুখত, আমাৰ কলেজ কত তাতে পৰিছিলে, তাতে কৰিমগঞ্জ কলেজত পৰিছিলো। তো মোৰ ঘৰৰ সন্মুখত, তো ল'ৰা ছোৱালী যেতিয়া আহে যেতিয়া মোৰ ঘৰৰ সন্মুখত পাই যায় মোক মাতে আৰু, তো মই যাওঁ আৰু। তো মোৰ এটা ইণ্টাৰেষ্ট হৈ গ'ল আৰু যে এনেকা ৰাইজৰ কাম কৰিবলৈ ভালে ভালে লাগে আৰু। তো কৰোঁতে কৰোঁতে জি এছ হ'লোঁ, ভিপি হলো, বয়স কমিউনিটি সেক্রেটারি হলো, মানে করিমগঞ্জ কলেজত, তারপর স্টেট এন এস ইউ জেনারেল সেক্রেটারি, ইউথ কংগ্রেসের স্টেটও জেনারেল সেক্রেটারি, করতে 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 ইউথ রাজনীতি করলো আর মানে আলটিমেটলি যেতিয়া রাইজর লগত এটা ভাল একটা সম্পর্ক গেল হয়ে গেল। আর গভর্নমেন্ট একর পড়া ষোলোলৈ গভর্নমেন্ট আসলে, 11 গভর্নমেন্ট পালো, গৌতম রায় যেটা মিনিষ্টার আসলে, যেটা কংগ্রেসের মিনিষ্টার আসলে, তেতিয়া তেও চান্স দিছিলে, আর মই কিন্তু রাইজলৈ একদম সোমাই গৈছিলো আর মানে এই যে টাউট আমি দালালি কেতিয়াবা কেতিয়াবা চাই, যেতিয়া মিনিষ্টারে পাত্তা দিয়ে কিবা করে মানে টাউট আমি দালালি স্টার্ট করে দিই একদম, এই পার্সেন্টেজ সেইবোৰ নাই, সেইবোৰ যেতিয়া টকা পয়সা পাইছো রাইজক বিদায় দিছো মানে একদম পুরা পপুলার হয়ে গেছো আর একদম। একর্ডিংলি 11 আমি টিকটটো পালো, টিকট যেতিয়া পাইছো মই ভাবছি সরু লড়া, তো যেতিয়া আমার কন্টেস্টেন্ট ক্যান্ডিডেট আসলে মিশন রঞ্জন দাস, তো ভাবিলে যে ভালো হয়েছে আর এই লড়াই পাইছে আর। কিন্তু রাইজলৈ ইমানভাবে সোমাই গৈছিল আর যে ইলেকশন যেটা হয়েছে আর প্রায় 20,000 ভোটক মানে জিকিছো প্রথম। মিশন রঞ্জন দাস খুবই শক্তিশালী বিজেপি নেতা আছে, দুবার কইতে চারিবার জিকিছে, আপনি জয়ী হওয়ার পূর্বতে তেও দুবার কন্টিনিউয়াস তেও জয়ী হয়েছে, গতিকে একজন শক্তিশালী বিজেপি নেতা আছে, তেওঁলোকে ধরিব পারা নাই, তে করি করি আলটিমেটলি রাইজর কাম করেছো,
মানুহে জিকাইছে টিকট পাম বুলি আপুনি কনফার্ম আছিলে কংগ্রেসৰ পৰা না টিকট কাৰণ বহুতে কয় যে কংগ্রেসৰ টিকট পোৱা আৰু জহিবা প্ৰায় একে ধৰণৰ বুলি কয় বহুতে তেতিয়া 11 ত তো বিৰাট ফ্লো আছিল আমাৰ হয় এটো আপুনি জানে যে 80 টা নিছে না আমি 84 টা নিছে সিট জিকি আইছো তো বিৰাট ফ্লো আছিল তেতিয়া হসা কথা কবলৈ গলে যে গৌতম ৰায় মোক সহায় কৰিছে আৰু গৌতম ৰায় সহায় কৰিছে কাৰণ লিডাৰ এজন লাগে এটো তো অস্বীকাৰ কৰিব নোৱাৰিব কিন্তু মই এটা বস্তু যে মই কেতিয়া টাউট আমি দালালি হিবুৰ কৰা নাই এইটো কাৰণে ৰাইজে মোক মানে ইমানখিনি হেৰি হেৰি কৈছে এইবাৰ ইভেন কি 16ত আমি আকৌ জিকিছোঁ এইবাৰ 21ত আকৌ জিকিলোঁ এই এনেকুৱা কৰি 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 আজি কমলাক্ষ দেৱৰ কাৰ্যস্থ আমাৰ নিক নেমটো ৰাজু মানে ৰাজুদা বুলি ৰাখে ৰাজু বা ৰাজুদা মই এনে চিম্পুলে চলি থাকোঁ আৰু কিন্তু কৰি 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 আজি কমলাক্ষ দেৱৰ কাৰ্যস্থ আজি ৱৰ্কিং প্ৰেচিডেণ্ট আজি ইটো জেগাত আহি কেনে পাইছোঁ সম্পূৰ্ণ অৱদান কৰিমগঞ্জ ৰাইজৰ অসমৰ ৰাইজৰ তেওঁৰ আশীৰ্বাদ তেওঁৰ ভালোবাসাৰ কাৰণে আজি ইটো জেগা আহি কেনে পাইছোঁ আৰু নিশ্চিতভাৱে বিজেপিৰ বহু ঢৌ গ'ল মোদী ঢৌ গ'ল এইবাৰ নিৰ্বাচনটো বহুতে ক'ব বিচাৰে যে হিমন্ত ঢৌ বুলিও বহুতে ক'ব বিচাৰে যে গতিকে সেই ঢৌবোৰ আপুনি পাৰ হৈ কংগ্ৰেছৰ টিকটত অৰ্থাৎ কংগ্ৰেছৰ বেয়া দিনতো আপুনি বিধায়ক হৈ আহিলে এতিয়া কথা হ'ল যে আপুনি গৌতম ৰয়ৰ কথা ক'লে গৌতম ৰয়ৰ কাৰণে আপুনি টিকট পালে কংগ্ৰেছত আপুনি যোগদান কৰিলে বা কংগ্ৰেছৰ পৰা আপুনি টিকট পালে আৰু সেই গৌতম ৰয় কিন্তু আজি কংগ্ৰেছত নাই বা আপোনাৰ যিসকল সতীৰ্থ আছিল ৰূপজ্যোতি কুৰ্মী কওক বা আজিৰ তাৰিখত বহুকেইজন মন্ত্ৰী তেখেতসকল আপোনাৰ সতীৰ্থ তেখেতসকল আপোনালোকৰ লগত নাই গতিকে আপোনাক তেনেকুৱা ধৰণে একো অফাৰ দিয়া নাছিলে নেকি যে আহ আমি একেলগে বিজেপি কৰোঁ দাদা দাদা এটা বস্তু সঁচাক সঁচা ক'ব লাগিব হয় এইটো ৰাজনীতি এইটো আমাক শিকাইছে গণতন্ত্ৰ কি কি শিকাইছে যে সঁচাক সঁচা কম মিছাক মিছাক মিছা কম বাৰু কিন্তু কথাটো হৈছে কি এই যে গৌতম ৰায় বা বেলেগ বেলেগ আপুনি জানে যে 2011 তাৰপিছতে যেতিয়া 16 ইলেকশ্যন হৈছে যেতিয়া হিমন্ত বিশ্ব শৰ্মা যেতিয়া বিজেপিলৈ গ'ল আৰু মোক মাতিছে যে তুমি একবাৰ আহিবা আৰু তাইকাৰণে ক'লে যে না তোমাৰ টিকেট টিকটটো পাই ফাইনেল এনেকুৱা হৈ যাব আৰু তুমি বিজেপিলৈ গুচি যোৱা আৰু মই মোৰ মোৰ দায়িত্ব তোমাৰ টিকেট টিকটটো টিকটটোৰ কাৰণে বোলে কংগ্ৰেছে মোক সন্মান দিছে আৰু কংগ্ৰেছে সন্মান দিছে কংগ্ৰেছে সন্মান দিছে যেতিয়া মই কংগ্ৰেছৰ লগত বিশ্বাসঘাতকতা নকৰোঁ আৰু আপুনি যদি কংগ্ৰেছত থাকে যি কৰিব লগা আছে আপোনাৰ কাৰণে য'ত যাব লগা আছে আমি যাম বাৰু এনেকুৱা এটা সিদ্ধান্ত হৈছে তেতিয়া ৰূপজ্যোতি আছিলে ৰূপজ্যোতিও মোৰ লগত ওলাই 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 গৈছে ছেকেণ্ডলি আকৌ টিকেট পালোঁ তাৰপিছত টিকেট পালোঁ ৱৰ্কিং প্ৰেচিডেণ্ট কংগ্ৰেছে যেতিয়া ইমান সন্মান দিছে কিয় কংগ্ৰেছৰ লগতে বিশ্বাসঘাতকতা কৰে যিবোৰো মানুহে বিশ্বাসঘাতক কৰে সিহঁতৰ মই ভাবোঁ যে ব্যক্তিগত স্বাৰ্থৰ কাৰণে কিবা লাভালাভৰ কাৰণে বা সিহঁতে পাৱাৰ পাৱাৰ এৰি কেনে সিহঁতে বাচিব নোৱাৰে এইটো কাৰণে সিহঁতে কৰে এইটো কাৰণে মই ভাবোঁ কংগ্ৰেছে ইমান সন্মান দিছে কংগ্ৰেছৰ সন্মান কংগ্ৰেছৰ মান সন্মান কংগ্ৰেছৰ আইডিঅলজি যাতে আমি ৰক্ষা কৰিব পাৰোঁ আপুনি ক'ব এনেকুৱা কথাটো বহুতে কয় আৰু বহুতে কয় এনেকৈ মোক আপোনাৰ চেনেলত আহি কেনে হয়তো বহুতে কৈ গৈছে আৰু তো আপুনি এনেকুৱা ক'ব আৰু এনেকুৱা এটা হেৰি হৈ গৈছে মানসিকতা হৈ গৈছে মোক সমষ্টিগত সুধি থাকে দাদা আপুনিতো বাৰ বাৰ কয় যে জীৱনৰ শেষ দিনলৈ কংগ্ৰেছ কৰিব কিন্তু এইখিনি কথাটো হিমন্ত বিশ্ব শৰ্মাই কৈছিলে তেওঁতো বিজেপিলৈ গুচি গৈছে সেইটো কাৰণে আমি যিবোৰো মানে এতিয়া ৰাজনীতি কৰি আছোঁ যিবোৰ নেতাই আমি ৰাজনীতি কৰি আছোঁ আৰু মানুহৰ আমাৰ ওপৰত বিশ্বাস নাইকিয়া হৈ গৈছে কাৰণ আজি এটা কথা কালি এটা কথা কিন্তু মই ক'ব পাৰোঁ যে ইমান দিন মোৰ লগত চৰ্চা চলি আছে মই যাম কি নাযাম কিন্তু মই আপোনাৰ ষ্টুডিঅ'ত কৈ আছোঁ যে মই জীৱনৰ শেষ দিনলৈ কংগ্ৰেছ কৰিম আৰু কংগ্ৰেছৰ আদৰ্শলৈ যাতে মৰিব পাৰি এইটোৱেই আমাৰ শেষ কংগ্ৰেছলৈ ৰাইজৰ এই এটা ডাঙৰ প্ৰশ্ন যে তৃণমূল কৰ্মীসকল বিজেপিত গৈছে নে নাই আমাৰ হয়তো হাতত হিচাপ নাই বা আছে কংগ্ৰেছত আছে যিসকলে সঁচা অৰ্থত কংগ্ৰেছে কৈছিলে কিন্তু যিসকল নেতাক বহুত দিলে দলটোৱে মন্ত্ৰী বনালে বিভিন্ন ধৰণৰ ক্ষমতা তেখেতসকলে লাভ কৰিলে সেই মানুহবোৰ কিন্তু গুচি আহিলে মই পূৰ্বতে কৈছোঁ যে অজন্তা নেগৰ পৰা ৰূপজ্যোতি কুৰ্মীলৈকে এইবোৰ আহিলে আৰু শেহতীয়া উদাহৰণ আপোনালোকৰ সুস্মিতাৰে তেখেত গুচি গ'ল তেখেতে যিটো বয়সত যি পাব লাগে গোটেইখিনি পাইছিলে ৰাষ্ট্ৰীয় নেতৃত্ব নেওঁৰ স্বীকৃতি দিছিল তেখেতো ওলাই গ'ল এই বিষয়বোৰলৈ আপোনাৰ একো প্ৰতিক্ৰিয়া নাই নেকি প্ৰতিক্ৰিয়া মানে দিছোঁতো প্ৰতিক্ৰিয়া দিয়া নাই এনেকুৱা নহয় মই শিলচৰত গৈছোঁ মিটিং কৰিছোঁ আৰু আপুনি চাব যে শিলচৰত গ'লে আগতে 20-25 মানুহ হয় মই যেতিয়া গৈছোঁ আৰু প্ৰায় 700 মানুহ হৈছে সিদিনা সিদিনা বহুতে কৈছে আৰু যে দাদা এতিয়া আমি কংগ্ৰেছ কৰিব পাৰোঁ বা কংগ্ৰেছ কৰিব পাৰিম এতিয়া কিয় তোমাক তোমালোকে আগতে কিয় কৰিব পৰা নাই দাদা দিদিয়েতো আমাক কংগ্ৰেছ কৰিব দিয়া নাই মানে কি দিদিয়ে যিটো কয় ইটোৱে কৰিব লাগিব আমাৰ কংগ্ৰেছ যিবিলাক আমি ৱৰ্কাৰ আছিলোঁ আমাৰ কোনো মতামতে নাছিলে এতিয়া আমাৰ মতামতখিনি নিশ্চয় গ্ৰাহ্য হ'ব বা আপুনি আমাৰ মতামতখিনি শুনিব এনে এটা পৰিৱেশ হৈছে সেইটো কাৰণে আপোনাক যিটো কৈছোঁ যে তেখেতে লিগেচি যিটো আজি সুস্মিতা দেৱৰ লিগেচি যিটো এইটো কম নহয় চেণ্ট্ৰেল মিনিষ্টাৰৰ ছোৱালী সন্তোষ মহন্তদেৱ দুই ইমানবাৰ মিনিষ্টাৰ হৈছে ইমান ত্ৰিপুৰাত যাই কিনে জিকিছে তাৰপিছতে আপুনি তাইক মানে হেৰিয়াত
তৃণমূলক যোৱাৰ পিছতে আপুনি চাব মাত্ৰ ত্ৰিশজন না বত্ৰিশজন ৰিজাইন কৰিছে, এনেকুৱা হ'ব লাগিছিল নেকি? নিয়মিত ভাঙি যাবলৈ এনেকুৱা হোৱা নাই নহয়। সেইটো কাৰণে মানে আমাৰ বৰাকবেলি ৰাইজে যে আল্টিমেটলি দিদিয়ে কি কৰিলে, চেণ্ট্ৰেল লেভেল লিডাৰ আছিলে, কৰ্ণাটক ঘূৰিলে, বাহিৰৰ বাহিৰে ঘূৰিলে, নিজৰ ভেলীত অহা নাই, নিজৰ ডিষ্ট্ৰিক্টত অহা নাই। এইটো কাৰণে নিজৰ ডিষ্ট্ৰিক্টৰ মানুহৰ লগত যিটো মাটিৰ সম্পৰ্ক, যিটো এইটো সম্পৰ্ক নাই। এইটো কাৰণে আল্টিমেটলি দিদি গৈছে, কিন্তু আল্টিমেটলি ওয়ার্কারের উপর কোনো এইটার প্রতিক্রিয়া নাই। মই ভাবো যে দিদি যাওয়ার পিছতে সুস্মিতা দেব গৈছে, তার কারণে মানে আমার বরাকবেলি রাইজ, আমি রাইজ কোয়া নাই যে বরাকবেলি রাইজের উপর কোনো এফেক্ট নাই। আপনি চাব যে আমার সংগঠন আরও শক্তিশালী হব, আমি 10-11-12 আমার প্রদেশ কংগ্রেস সভাপতি যাব, আপনি চাব কেনেকা ফিট, কেনেকা মানুষের লোক সমাগম হব। আপনি মিটিং চালে গম পাই যাব মানুষ মাজত কিমান উত্তেজনা, কিনা আশা ভরসা মানে এটা বৃদ্ধি পাইছে, এই 10-11-12 আপনি গম পাই যাব। সুস্মিতা দেবে একটা বিশেষ মন্তব্য করেছে, কৈছিলে যে কংগ্রেসের যুক্ত যত দুর্বলতা আছে, যুক্ত সমষ্টি দুর্বলতা আছে, সেইবর প্রথম লক্ষ্য হিসাবে লব। আর যদি সুস্মিতা দেবে সেইটাই করব যায়, তেতিয়াহলে AIUDFৰ বিকল্প হিসাবে আপনাদের সুস্মিতা দেবর নতুন দল, অসমত নতুন দল বলে কব পারি, তৃণমূলক আপনাদের লব নেকি? মই কি কৈছো বুঝি পাইছে কি জানি, যে তেখেতে কৈছে যে কংগ্রেসের যুক্ত ঠাইত তেখেতকলর দুর্বলতা আছে, অর্থাৎ যত জয়ী হয়ে আসব নয়। এটা বস্তু আপনার কৈছো আর তৃণমূল তো আগতে আছিল, তৃণমূল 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 যে আগতে নাছিল এনেকা নহয়, তৃণমূল অসমত আছিলে, এজন বিধায়ক হয়েছিল, তারপিছতে তৃণমূলের কিবা প্রভাব বিস্তার হয়েছিল নেকি? বিস্তার হওয়া নাই, কারণ রাইজে তৃতীয় তৃণমূল মানি লওয়া নাই, আর ওয়েস্ট বেঙ্গলত মানি লৈছে, হয়তো বা ত্রিপুরাতেও মানি লব, কিন্তু মানি নলয়, কারণ প্রায় 15 বছর হয়েছে, তার আগতে জিকিছে একবার, কিন্তু তারপিছতে তৃণমূল কংগ্রেসের তো কোনো তাতে হেৰি হওয়া নাই, যে এটা ভেটি বনাব পারা নাই। এইটার কারণে মই ভাবো যে সুস্মিতা দেব গৈছে, তেখেতে গৈছে ঠিক আছে, হয়তো বা ব্যক্তিগত কিবা স্বার্থ থাকিব পাৰে, যে আগন্তুক দিনত হয়তো বা রাজ্যসভার টিকট পাম, হয়তো বা আমাক যদি ত্রিপুরার যদি কিবা আমাক নতুন ফেস হিসাবে যদি দিয়ে, সেইবোরও একটা হেৰিয়া কথাবার্তা এবার চলি আছে। কিন্তু তৃণমূলের কোনো ভবিষ্যৎ নাই, আর ইতিমধ্যে আপনি চাইছে যে তৃণমূল কংগ্রেস থাকা অবস্থাতেও কোনো রাইজ কিন্তু তৃণমূল কংগ্রেসের সমর্থন করা নাই। এই কারণে মানে ভাবো যে আনজাস্টিফাইড কথাবার্তা, যুবক কথা কয়ে আছে, ইতিমধ্যে ফার্স্টেড মানে ভাবো আর যে ইমান ভাল পজিশনের পর কোনোবা এনেকা কাম করে নেকি, মরও খুব থাকিব পারে দলের উপর, মত খুব থাকিব পারে, এনেকা নয় মর কথা মতে গোটেবুর কাম, মানে ওয়ার্কিং প্রেসিডেন্ট, মানে যেটু কম এই হবো লাগবে, মর কথার এগেইনস্টও হবো পারে, বিকজ অফ দ্যাট গণতান্ত্রিক দল এইটা। এই কারণে তাই যদি কিবা হয়েছিল, কিবা AIUDFৰ লগত এলায়েন্স যদি ভুল হয়েছিল, তেতিয়া কব লাগিছিল, তো স্টিম লাইনের আছিল একদম মেইন মানুষ আছিল, রাষ্ট্রীয় নেতৃত্ব কিয় কোয়া নাই, এতিয়া কই কিনে কিবা লাভ আছে নাকি? এই কারণে মানে ভাবো যে তাতে ভিতরত কিবা খেল এটা আছে, আর তাই হয়তো বা ফার্স্টেড হয়ে কেনে ধরব পর নাই বস্তুটো কি হয়ে আছে, একদম হুমজিগুলি বস্তুটো করে দিলে। এই কারণে মানে ভাবো যে আলটিমেটলি দিদিয়ে যে কাম করলে, এই কাম ভাল নিশ্চয়ই করা নাই। আপনার মতো ঘনিষ্ঠ সম্পর্ক আমি যে মানুষ জানো, তাই দিদি গৈছে এনেকা নহয় যে দিদি গৈছে আমি ভাল পাইছো, এজন নেত্রী বা নেতা যদি আমার পর গুছি যায় বেয়াই লাগে, বেয়াই লাগে, নিশ্চয়ই বেয়া লাগিব, কিন্তু আলটিমেটলি এজন নেতা নেত্রী যেতে যাব, তেতিয়া দলখন ভাঙি না যায়, দল দলের নিচিনা চলিব। আর আলটিমেটলি আমার যেটু গড় যেটু আসলে আগতে আসলে এটা থাকবে, আর আগন্তুক দিনত আমি নিশ্চয়ই কংগ্রেস আরো ভালকে রাইজের ওষুধ লই যাব পারো, এটা মানে দৃঢ়তার কব পারো আপনার সম্মুখত। হয় আপনাদেরকে যেটা কার্যভার ললে বা যেটা আপনাদের নতুনভাবে নির্বাচিত হল, মানে দলের ক্ষেত্রে কইসো যে আপনি কার্যকরী সভাপতি হল বা ভূপেন বরা সভাপতি হল, আর সেই সময়ত বিশেষ আপনাদের আগর যজন সভাপতি বর্তমানে সাংসদ রিভিউ বরা ডাঙরিয়া একটা অতি গুরুত্বপূর্ণ মন্তব্য কৈছিল যে তেখেতর কার্যকালত তেখেতে বিষমবাদৰ ক্ষেত্ৰতে বা অন্য কামতে বেছি মনোনিৱেশ কৰিবলগা হ'ল, দলৰ ভিতৰতে সেই ধৰণৰ কামতে তেওঁ বেছি মনোনিৱেশ কৰি থাকিবলগা হ'ল, দলটোক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত তেওঁ বহু ক্ষেত্ৰত পিছ পৰি থাকিলে, এতিয়াও আছে নেকি এইবোৰ? চাওক এইটো কোনটো দলত নাই, এইবোৰ কথা তেওঁ হয়তোবা অকণমান ইমোশ্যনেলি কৈছে বা কি কৈছে মই ধৰিব পৰা নাই, কিন্তু কোনটো দলত নাই, কোন ষ্টেটত নাই, কোন ডিষ্ট্ৰিক্টত নাই, এই লবিবাজি এটা থাকিব, তাৰপিছতেও আমাক কোনটো সঁচা কোনটো মিছা এইটো আমাৰ জাজ কৰিব লাগিব। এইটো কাৰণেতো সভাপতি বনোৱা হয়, যে সভাপতি কিয় বনোৱা হয়, যে একজন এনেকুৱা ব্যক্তিত বনোৱা হয় যিটো ব্যক্তিয়ে প্ৰত্যেকজন ৰাইজৰ সমান চোখে দেখিব আৰু সঁচা মিছাটো জাজ কৰিব লাগিব। আল্টিমেটলি সঁচা মিছা তেওঁ জাজ কৰিব, এইটো কথাৰ আজিৰ দিনত এইটো কথাৰ কোনো জাষ্টিফিকেশ্যন নাই যে কি হৈছে, তেতিয়া কৰিব লাগিছিল। আৰু আল্টিমেটলি মই ভাবোঁ যে হাৰি যোৱাৰ পিছতে হয়তোবা কোনোবা মই হাৰি গ'লে মই কিবা এটা দোষ দিব লাগিব যে এইটো কাৰণে মই কৰিব পৰা নাই,
আসলে মোর কারণে মই করিব করিব পারনি তো কারণে মই কারো এগেইনস্ট কারো ফেভারিট কব বিচার নাই কিন্তু আলটিমেটলি ইস এ কালেকটিভ কালেকটিভ রেসপন্সিবিলিটি আমার জিও নকিও কংগ্রেস দল আমি আমি এক হয়ে আছো আর আগন্তুক দিনত যে রিপন্দা হোক আর জিও নকিও আমি এক হয়ে কেনে যাতে আমি যুজি কেনে যাতে বিজেপিক পরাহত করব পরাস্ত করব পারো এটাই আমার মূল লক্ষ্য হব লাগে মই অন্য এটা প্রসঙ্গ লৈ আছো যে আপুনি এজন অভিজ্ঞ রাজনীতিবিদ এই কারণে যে আপুনি তিনটা কার্যকাল পালে আর অতি বেয়া সময় আপনার দলের আজির তারিখত বেয়া সময় বলে কইছো সেই সময়টু আপুনি বিভিন্ন ঢৌ অতিক্রমী বিজেপি ঢৌ অতিক্রমী আপুনি আজির তারিখতো বিধায়ক হয়ে আছে আপুনি বহুকেইজন মুখ্যমন্ত্রী পালে তরুণ গগৈ ডাঙরিয়াক পালে কংগ্রেসের আমলত 15 বছর কাল মুখ্যমন্ত্রী আসলে আপনি পালে ডক্টর হিমন্ত বিশ্ব শর্মাক আপনি নতুনক মুখ্যমন্ত্রী পালে আর সর্বানন্দ সোণোৱালকো পালে এটা বিজেপির যদি মই কার্যকালত কও আপনি যদি বিশ্লেষণ করে চাই ডক্টর হিমন্ত বিশ্ব শর্মা কিমান সফল কিমান বিফল তার কারণে হয়তো একটা দীঘলীয়া সময় আছে তথাপিতো এই যে তিনিমাহ বা এশদিন তেখেতে অতিক্রম করলে এশদিনের অতিক্রম করাক আপনি সর্বানন্দ সোণোৱাল আর ডক্টর হিমন্ত বিশ্ব শর্মা এই দুজনক আপনি কি ধরনের বিশ্লেষণ করব আমি অকমান আগলৈ যাব বিচাৰিছো যে তরুণ গগৈ ডাঙরিয়া মোর জীবনত দেখা যদি আটাইতকে সৎ কোনো মুখ্যমন্ত্রী হয় তেলনে তরুণ গগৈ এনেকা সৎ মানুষ মানে দেখা নাই কেতিয়া কেতিয়া দেখা দেখা নাই মানে এটা অনেস্ট অনেস্ট মানুষ এটা কথাটা হয়েছে কি হিমন্ত বিশ্ব শর্মা আর সর্বানন্দ সোণোৱাল কথাটা হয়েছে এনেকা যে ভোট কেচার যদি হয় যদি নগদ ভোট আদায় করবলগা হয় যদি তেলনে হিমন্ত বিশ্ব শর্মা এইটো আর অস্বীকার করে করে কেন কোনো লাভ নাই আর কেনেকা মানুষ কনভিন্স করে কেনে যে নগদ ভোটটা আদায় করব লাগে তেও এই ফর্মুলাটা জানে কিন্তু রাইজক বাকর যাতে একটা গড় দিবলে যদি কিবা করবলগা হয় যদি এই বস্তু মোটেও হওয়া নাই কারণ বিগত দিন আপনি চাইছে যে আমার ইন্ডাস্ট্রির ক্ষেত্র আমার সীমাবিবাদ যা আছে এইবিলাকে নিশ্চয়ই বিফল হয়েছে পার্মানেন্ট ইনফ্রাস্ট্রাকচার বনার ক্ষেত্রে বিফল হয়েছে আর আমার সীমাবিবাদ যেটু নেডার চেয়ারম্যান হয় নেডার চেয়ারম্যান হয় নিশ্চয়ই একটা ক্ষমতা থাকবে লাগেছিল আজি মেঘালয়ে এই সরু স্টেটর যা আগ্রাসন হয়ে আছে এইবিল কেউ বন্ধ করব নাই মানে ভাবো এই ক্ষেত্রে বিফল হয়েছে কিন্তু এই যে 830 টাকা বা একদম নগদ স্কিম দি কেনে যাতে ভোটটা আদায় করা সেটা পারিছে পারিছে কিন্তু গড় দিবলৈ যাতে একটা স্থায়ী সমাধান করবলৈ যদি কিবা করবলগা হয় যদি নোয়ারে এই কারণে মই ভাবো যে আমার দেখা মতে যদি আটাইতকে ভেস্ট চিফ মিনিষ্টার হয় অনেস্ট চিফ মিনিষ্টার হয় তেনে তরুণ গগৈ আর রাইজর প্রতি প্রতি যে মায়া মমতা যে দরদ আসলে সেটা হয়তো বা এই কেদিনমান আমি দেখব পারা নাই এনে হয়তো বা কথা কই থাকে রাইজর কথা কই থাকে কিন্তু আলটিমেটলি অসমকনের যে প্রত্যেকজন নাগরিক নিজের সন্তান হিসাবে ভাবি লৈছিল নিজের নাগরিক হিসাবে ভাবি লৈছিল এটাই একমাত্র ভাবিছিল তরুণ গগৈ ডাঙরিয়া ভাবিছিল এটা বিগত দিনে আমি দেখিছো নিশ্চিতভাবে হাততরও একটা কথা স্বীকার করব যে প্রয়াত তরুণ গগৈ ডাঙরিয়ার একটা ভিজন আসে আর তখেতে কিন্তু নতুনক গড় দিয়ার ক্ষেত্রে তখেতর বহুত অরিহণা আছে বিশেষক স্টেডিয়ামের ক্ষেত্রে কোক বা আমার যে ব্যবহার যে ইনফ্রাস্ট্রাকচার হোটেলের ক্ষেত্রে কোক এইবর ক্ষেত্রে কিন্তু তরুণ গগৈ ডাঙরিয়ায় বহু কাম করেছিল আর পরবর্তী যখন মুখ্যমন্ত্রী আছে হয়তো সেই পরম্পরা অটুট রাখব চেষ্টা করেছে আপনি বারম্বার কলে যে তরুণ গগৈক আপনি পয়ার ভিতর আটাইতক সৎ মুখ্যমন্ত্রী হিসাবে আপনি পাইছিলেন বিসম্বাদ যেটা হয়েছিল কংগ্রেসের সময় যার কারণে হয়তো গোটেই সরকারখানে আপনার শাসনেরপর আঁতরি যাবলগা হল এই দুটা কাল আপনার শাসন নাপালে সেই বিসম্বাদরে ফল কিন্তু সেই বিসম্বাদর সময় আপনি কোনটা লোভিত আসে হিমন্ত বিশ্ব শর্মার কথা আছে হয় তেতিয়া আপনি তেখেতক সৎ বা এই ধরনের বিশ্লেষণ করা নাছিল মানে সৎ একটা বস্তু আর একটা বস্তু যে সম্পর্ক একটা বস্তু আসলে দাদার লগত আমার একটা সম্পর্ক আসলে একটা সম্পর্ক আসলে দুই নম্বর যে হতর কথাটা যদি কইছে আপনি এটা প্রথম প্রথম বিধায়ক কইছো প্রথম প্রথম বিধায়ক হয়ে কেনে আজি সুশীল দা আপনার লগত বই আছো আমি ডাইরেক্টলি আপনার আমি জাজ করব নোয়ারি যে আপনি মানুষজন কি কিন্তু যদি আপনার লগত আমি যদি 2-3 বছর যদি আমি ফুরি থাকো তাহলে গম পাই যদি সুশীল দার মেন্টালিটিটো কেনেকা তো প্রথম প্রথম আমার যেটা বিসংবাদ স্টার্ট হয়েছে প্রায় 12-র স্টার্ট হয়ে গেছে প্রথম প্রথম মানে বুঝব পারা কিন্তু লাস্টর পিনে যেটা আহিল যেটা বিসংবাদ করার পিছতেও কিন্তু আমাকে কেতিয়া বেয়া নজর চা নাই কিন্তু বেয়া নজর চা নাই আমাকে কিয় কারণে আইসা কি করবলগা তো এই যে হেৰি আসলে আর মানে যে চালু যে যে বিগত দিনত মানে বহুতখিনি আমি চাইছো আর যে এই যে টাকা পয়সা এইবিলাকর আর অনেস্টলি যে হেৰি আছে যে কথাবার্তা যা আমি চালু যে আমার একটা এতিয়া মনত পড়ে আর যে একবার DCSP ট্রান্সফার DC ট্রান্সফার করলে আমি গেছিল গোটেকটা এমএলএ গেছো আর যে স্যার এনেকা DC আমার এনেকা জ্বলা দিছে আপনি এই ট্রান্সফার করে দিয়ক যেটা ট্রান্সফার করে দিয়ক এনেকা ধমকি দিলে আমাক DC তোমালোকে ইলেকশন জিকাব নাকি তোমালে ইলেকশন তোমালোকে জিকিব লাগিব তোমালোকে যেটু কবা এটি DC করব লাগিব তোমালোকে যেটু প্রপোজাল দিবা এটি DC করব লাগিব এই যে মানসিকতা সৎ সাহস
মই ভাবো আজির দিনত চিফ মিনিষ্টারবিলাক সাহস নাই যে বিধায়কবিলাক মুখর সম্মুখত এইবুর কথা কোয়া মই কেতিয়া কেতিয়া দেখা নাই এতিয়া তো হয়তো বা এটা হেৰি কৰি কেনে ৰাজনীতি কিন্তু তেতিয়াতে এইটো এইটো গাছ আছিলে যে বিধায়কবিলাক একদম মুখর সম্মুখত কৈ দিছিলে যে এইটো নহব এইটো তুমি ভুল কাম কৰিছা এইটো বেয়া বেয়া কাম কৰিছা এইটো অসমৰ ৰাইজৰ পৰিপন্থী হৈছে কাম ষ্টেট কাট মানুহ আছিলে সিধা আছিলে ষ্টেট কাট মানুহ আছিলে কৈ দিছে একদম ফাং ফুং কৈ দিয়ে একদম পুৰা কৈ দিছিলে মানে কোনে বেয়া পায় কোনে ভাল পায় সেইটো এইটো লাষ্টত পাইছিলোঁ যে নাই তেওঁ যিটো কৈছিলে আৰু এইটো মানে সঁচাই যে নাই একজন লিডাৰ হিচাপে এনেকুৱা ক'ব লাগে আৰু একজন লিডাৰ যদি এতিয়া যদি এনেকুৱা যদি এতিয়া হেৰি দিব চাইচনবিলাক দিব তেতিয়া ৰাই মানে নিজৰ জীৱনৰ কিছুমান পৰিৱৰ্তন হয় আৰু এইটো পৰিৱৰ্তন আমিও পিছতে চাইছিলোঁ মই ঠিকে কৈছোঁ আৰু ডিচিগিয়া কৈছিলোঁ যে ঠিক আছে আপুনি এইবোৰ কাম কৰে এনেকুৱা কৰে এনেকুৱা কাম কৰি আছে ডিচিৰ লগত কি মতলব আছে আমাৰ আমি যিবিলাক প্ৰপ'জেল দিম সেইবিলাকে কাম কৰিব লাগে ডিচিয়ে কিবা ইলেকশ্যন জিকাব নেকি ঠিক কথাই কৈছে তেওঁ কৈছে আৰু নিশ্চিতভাৱে কাৰণ এজন পৰিপক্ক ৰাজনীতিবিদ আছিলে বহু বছৰ তেওঁ সাংসদ হৈও আছিলে অসমৰ ৰাজনীতিটো তেওঁ ভালকৈ বুজি পায় আৰু সেই ক্ষেত্ৰতে আপোনালোকে হয়তো নতুন হিচাপে তেখেতসকলে সেই ক্ষেত্ৰত বুজনি দিছিল আৰু পিছত হয় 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 পিছত হয়তো আপোনালোকে গম পালে মই পুনৰ আপোনাৰ পৰিয়ালৰ ক্ষেত্ৰত আহিছোঁ আপোনাৰ ল'ৰা ছোৱালী কিমান মোৰ এটাই ল'ৰা এটাই ল'ৰা ছয় বছৰ এতিয়া এতিয়া ছয় বছৰ আৰু খুব কম বয়স হয় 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 পৰিয়াল তাতেই থাকে আপোনাৰ হয় কৰিম যেতিয়া আছে পৰিয়াল আপোনাৰ পিতৃ মাতৃ দুজনে ঢুকাই গৈছে আৰু দুজন ঢুকাই গ'ল প্ৰায় মা দেউ মা ঢুকোৱাৰ তিনি বছৰ তিনি মাহ পিছতে দেউতা ঢুকাইছে তো তেতিয়া একদম ভাঙি পৰি গৈছিলোঁ কিন্তু তেতিয়া তাৰ পিছত বিধায়ক আছিলে নে আপুনি নাই বিধায়ক নাছিলে তেতিয়া তেতিয়া কলেজৰ জি এছ বি পি গোটেইকেইটা হেক হৈছে আৰু ইউথ ইউথ পলিটিক্স হেক কৰি কেনে জাষ্ট এনেকুৱা এটা পৰিৱেশ আহিছে আৰু আৰু মা দেউতা একেলগে গুচি গৈছে আৰু তেতিয়া পূৰা ভাঙি গৈছিলোঁ কিন্তু তেতিয়া মা দেউতাৰ আশীৰ্বাদ লৈ তেওঁৰ আদৰ্শ লৈ কেনে আগবাঢ়িছোঁ আৰু আৰু মনত এটা ধীৰতাৰে কৈছোঁ যে মা দেউতাৰ আশীৰ্বাদটো আমাৰ লগত মোৰ লগত আছে মই পাৰি কিয় নোৱাৰি কিয় নোৱাৰিম ময়ে পাৰিম বাৰু এই এনেকুৱা কৰি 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 আজি এইটো পৰ্যায় আহি কিনে পাইছোঁ আৰু অৰ্থাৎ আপুনি বিধায়ক হোৱা বা আপুনি এটা বস্তু কম বাৰু এতিয়া মনত পৰে যে তেতিয়া মই মানে কলেজত জি এছ আছিলোঁ তেতিয়া এনেকুৱা যে মাক দিব লাগে একো নাই কি দিম বাৰু পইচা পাতি নাই আৰু তেতিয়া জি এছ হ'বলৈ কি আপুনি জানে আপুনি কলেজত পঢ়িছে তেতিয়া পইচা পায় নেকি তেতিয়াও পাই থাকোঁ সদায় সদায় কিবা পাঁচশ টকা দুইশ টকা পাওঁ তেতিয়া কেতিয়াবা মাৰ কাৰণে যদি ইয়াতে শাৰী এটা আনো যেতিয়া দুইশ টকা খৰচ কৰিম মা ইমান খুচি হয় তেনে এই মৰা লোনাইলৈ আনিছে আৰু কিবা আনিছে আ বাবা আঁতৰাত মানে এইবোৰ কথা মানে কেতিয়া ভুলিব নোৱাৰি মানে এই যে কথা তো মা দেউতাই মোক হেৰিয়া ভিতা কিছুৱে পোৱা নাই কিন্তু তেওঁলোকৰ আশীৰ্বাদ আছে মই ভাবোঁ আৰু নিশ্চিতভাৱে পিতৃ মাতৃৰ সেই আশীৰ্বাদ নিশ্চয় থাকিব আৰু আপুনিও ছাত্ৰ জীৱনতে যিখিনি পাৰে আপুনি ক'লে যে এখন শাৰী সেইটো কাৰণে হয়তো মাৰ কাৰণে সেয়া এটা অমূল্য সম্পদ এটা আছিলে কম কম পইচা কম হ'লেও হয়তো ইমান খুচি হৈছিলে নিশ্চিতভাৱে টকা পইচাৰে গোটেই মৰম নিশ্চয়কৈ জুখিব নোৱাৰি যে সন্তানে যেতিয়া আপোনাৰ এখন কম টকাৰে হওক বা যিয়েই নহওক কিয় যেতিয়া আপুনি দিছে সেইটো অতি মৰমৰ হয় আৰু সেই হিচাপে সেই আৱেগ এটা নিশ্চয় থাকে এতিয়াও আপুনি আৱেগী হৈ উঠিছে সেই আৱেগ মই বুজোঁ যে মোৰ মাতৃ ঢুকাইছে এবছৰ হোৱাই নাই গতিকে মাতৃৰ সৈতে সেই আত্মীয়তাটো যিয়ে হেৰুৱাইছে হেৰুৱাজনে বুজি পায় যে মাতৃ পিতৃ মাতৃৰ সৈতে কি সম্পৰ্ক থাকিব পাৰে মই বুজিছোঁ আপোনাৰ গোটেই আৱেগ মই নিশ্চিতভাৱে বুজিছোঁ যিয়ে নহওক এতিয়া আপুনি ৰাজনীতিৰ সৈতে জড়িত আছে পিতৃ মাতৃ যদিও সেই কথা দেখা নাপালে কিন্তু তেখেতসকলৰ আশীৰ্বাদত আজিৰ তাৰিখত আপুনি এটা ভাল পজিশ্যনত আছে বা তেখেতসকলে বিচৰা ধৰণে আপুনি কাম কৰি যাব পাৰিছে মই আপোনাৰ সমষ্টিৰ ওচৰলৈ আহিছোঁ এটা জটিল সমষ্টি আপোনাৰ বাংলাদেশৰ সৈতে সীমামূৰীয়া আপোনাৰ সমষ্টিটো গতিকে এই জটিল সমস্যা বিভিন্ন সমস্যা আছে মই নিজেও আপোনাৰ সমষ্টিত যাওঁতে মই দেখিছিলোঁ যে একাংশ ভাৰতীয় লোক বাংলাদেশৰ সীমান্তৰ ভিতৰতে আছে কাটাতাৰৰ বেৰ বা তাত যি বৰ্ডাৰ চিকুৰিটি আছে তেওঁলোকৰ পাৰ্মিশ্যন লৈ পেলাই আহিব লাগে বিদ্যালয় আছে এই সমস্যাবোৰ সমাধান কৰাৰ কাৰণে কি ধৰণৰ ব্যৱস্থা লৈছে বা চৰকাৰে কি ধৰণৰ সদিচ্ছা প্ৰকাশ কৰিছে দাদা আপুনি জানে আপুনি গৈছিল যে আপুনি গোটেই বস্তুটো কাভাৰ কৰিছে একদম সিহঁতৰ জীৱন প্ৰণালীৰ কি কেনেকুৱা কি জেলৰ নিচিনা সিহঁতৰ জেলৰ নিচিনা থাকে সিহঁতে থাকে তো আমি বিধানসভাত কৈছিলোঁ যেতিয়া এতিয়া কেন্দ্ৰীয় চৰকাৰৰ বস্তু বিধানসভাই কেন্দ্ৰীয় চৰকাৰলৈ পঠাইছিল বস্তুটো একৰ্ডিংলি কেন্দ্ৰীয় চৰকাৰে জিৰ' লাইন ফেঞ্চিংটো দিয়াৰ কাৰণে অৰ্ডাৰটো দিলে কামটো ষ্টাৰ্ট হ'ল গোটেই কামটো ষ্টাৰ্ট হ'ল কিছুমান হোৱাৰ পিছতে বাংলাদেশে এটা অবজেকশ্যন দি দিলে আৰু যেতিয়া নহ'ব কামটো নহ'ব তাৰপিছত কামটো বন্ধ হৈ গ'ল কিন্তু বহুতখিনি ইঞ্চিডেণ্ট হৈছে আপুনি কেইদিনমান আগতে জানে বাংলাদেশৰ পৰা দুৰ্বৃত্ত আহি কেনে
আমাক এটা পরিয়ালত আই কেনে একদম কুপাই কুপা কুপাই দিছিলে এটো লৈ হুলুস তুলিছে আমাৰ টিমও গল আৰু আমাৰ এসেম্বলি টিম গৈছে আৰু তো এইটো কাৰণে মই ভাবো যে এইটো সলিউশনটো কৰিব লাগে কিন্তু আলটিমেটলি বাংলাদেশে কমপ্লেইনটো দি কেনে এইটো বন্ধ কৰি ৰাখিছে মই ভাবো এইটো আটাইতকৈ দুখৰ কথা আৰু যে বাংলাদেশৰ নিচিনা এখন কান্ট্ৰিয়ে আমাৰ কামটো বন্ধ কৰি ৰাখিছে এইটো কাৰণে গভৰ্ণমেণ্টে হয়তো বা আমাৰ 2004ত হেৰি আহিছিলে আমাৰ মোৰ দেখা মতে আমাৰ তেতিয়া হোম মিনিষ্টাৰ আছিলে তেওঁ আহিছিলে তো এইখিনি বস্তু বহুতখিনি হ'ল আমি এইটো কামটো কৰিব পৰা নাই এই 3.5 কিলোমিটাৰ টাউনৰ 3.5 কিলোমিটাৰ আৰু আপুনি যিটো চাইছে যে লাফাশাইল অঞ্চলত এটা আছে আৰু গোবিন্দপুৰ এই কেইটামান অঞ্চলত আমি কামটো কৰিব পৰা নাই এইটো কাৰণে যে কামটো অৰ্ধেক হৈ কিনে আছে আৰু আমি মানে লাষ্ট এতিয়া 97% কাম আমাৰ কমপ্লিট হৈ গ'লানো কিন্তু এই যে 3-4% কামটো কৰিব পৰা নাই তাতকৈ তাৰ কাৰণে মই ভাবোঁ যে আমাৰ যিটো সপোন যিটো আছিলে যে 100% আমি বৰ্ডাৰটো চিল কৰিম এই বৰ্ডাৰটো চিল আমি কৰিব পৰা নাই এইটো কাৰণে মই ভাবোঁ যে চেণ্ট্ৰেল গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্টৰ কিছু উদাসীনতা আছে এইটো কাৰণে এইটো কাম আমি কৰিব দিয়া নাই বা কৰিব পৰা নাই আজিৰ দিনত মোৰ মনত আছে এবাৰ বিধানসভাত আপুনি এটা বিশেষ বিষয় এটা উত্থাপন কৰিছিল যিটো বিষয় হয়তো উত্তৰ পূবৰ বহু লোকে হয়তো নাজানে অসমবাসীৰ বহুতে হয়তো নাজানে বিষয়টো যে চিপাহী বিদ্ৰোহৰ সৈতে অসম জড়িত হৈ আছিল আৰু বিশেষকৈ আপোনাৰ সমষ্টিত তেনেকুৱা এটা স্মৃতিসৌধ আছে য'ত কেইবাজনো সৈনিকে তাত মৃত্যুবৰণ কৰিব লাগিছিল ব্ৰিটিছৰ সৈন্যকো তাত হত্যা কৰা হৈছিলে আৰু সেই স্মৃতিসৌধটো আছে কিন্তু বিশেষ কোনো সংৰক্ষণ নাই মই নিজে দেখিছিলোঁ যে সেই সময়ৰ যিসমূহ অস্ত্ৰ চিপাহীসকলে ব্যৱহাৰ কৰিছিলে সেই অস্ত্ৰসমূহ বিভিন্ন ঘৰত বিভিন্ন ব্যক্তি বিশেষৰ ঘৰে ঘৰে সেইবোৰ সিঁচৰিত হৈ আছে সেই বিশেষ বিষয়টো আপুনি বিধানসভাত উত্থাপন কৰিছিল তাৰপিছত কিবা ব্যৱস্থা হ'লনে বিধানসভাত উত্থাপন কৰাৰ পিছতে প্ৰাক্তন মুখ্যমন্ত্ৰী আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ক'লে যে নাই এইটো আমি গোটেই এছেম্বলিৰ বিধায়কৰ পৰা আমি এটা ৰিজলিউশ্যন লৈ কিনে আমি দিল্লীলৈ পঠাম কিন্তু আজিলৈ কোনো চেংচন হোৱা নাই আপুনি নিশ্চয় চাইছে একদম আমাৰ মালেগড় টিলাটো চাইছে 1857ত আমাৰ 18 জন জোৱান শ্বহীদ হৈছে ভাৰতীয় সৈন্য শ্বহীদ হৈছে তো মই ভাবোঁ এইটো আমাৰ অসমৰ ৰাইজে এইটো কথা জানিব লগা কথা আপুনি ক'লে যে 20 গৰাকী জোৱান ভাৰতীয় জোৱানে চিপাহী বিদ্ৰোহৰ সময়ত কৰিমগঞ্জৰ সেই বিশেষ অঞ্চলটোৰ ঠাইটো আছিলে মালেবৰ অঞ্চলত শ্বহীদ হৈছিলে সেই স্মৃতি বা সেই ইতিহাস কিন্তু অসমৰ ৰাইজে নাজানে যিটো কথা সমগ্ৰ ভাৰতবাসীয়ে জানিব লাগে কাৰণ চিপাহী বিদ্ৰোহ বুলি ক'লে আমি যেন উত্তৰ পূবক পৃথক কৈ থওঁ কিন্তু সেই বিষয়টো আপুনি লুকাই থকা বিষয় এটা আপুনি বিধানসভাত আনিছিলে আৰু তাৰপাছত ৰাইজে জনা হৈছিল এইখন ঘটনাটো এনেকুৱা আছিলে যে চট্টগ্ৰামৰ যিটো আমাৰ হেৰি আছিলে ট্ৰেজাৰী যিটো আছিলে তেতিয়া মানে আমাৰ টকা পইচা একো নাই ব্ৰিটিছৰ ট্ৰেজাৰী আছে এইটো লুট কৰি কেনে আমাৰ ভাৰতীয় সৈনিকে মানে তেতিয়া স্বাধীনতা সংগ্ৰাম আপুনি জানে কেনেকুৱা অৱস্থা মানুহক মাৰিছে পিটিছে যি টি অৱস্থা হৈছে এইটো সময়ত এনেকুৱা এটা মানে পদক্ষেপ ল'লে আমাৰ ভাৰতীয় সৈনিকে কৰি কেনে আহি কেনে এইটো যোগাত আহি থাকিলে আৰু এইটো যোগাত আহি কেনে ব্ৰিটিছৰ সৈনিকে মানে হেৰি কৰি দিলে পূৰা হেৰি কৰি দিলে তাতে মেজৰ বিং বুলি এজন বিং তেওঁ আছিলে ব্ৰিটিছ সৈনিক আছিলে তেওঁ মৰিছে আৰু লগতে আমাৰ প্ৰায় 18-20 জন আমাৰ সৈনিক মৰিছে এইটো জেগাত এতিয়াও আমাৰ হেৰি আছে পূৰা একদম পূৰা সংৰক্ষিত আছে বস্তুটো কিন্তু অস্ত্ৰ অস্ত্ৰবোৰ যিসমূহ ব্যৱহাৰ কিন্তু গভৰ্ণমেণ্টে এতিয়া কোনো হেৰি কৰা নাই বা ভালকৈ যেনেকুৱা চিৰিয়াছলি ল'ব লাগিছিল বস্তুটো চিৰিয়াছলি নাই আপুনি ক'ব যে আপোনালোকৰ গভৰ্ণমেণ্ট আছিলে আমাৰ গভৰ্ণমেণ্ট থকাকালীন অৱস্থাই হয়তো বা 1,20,00,000 তাৰপিছতে 1,15,00,000 এনেকুৱা চেংচন হৈছিল কিন্তু মেজৰ প্ৰজেক্ট লোৱা নাই এইবাৰ কোৱা হৈছিল বিধানসভাত কোৱা হৈছিল তাৰপিছতে কোনো মেজৰ প্ৰজেক্ট লোৱা নাই এইটো ল'ব লাগে অসমৰ ৰাইজৰ জানিব লাগে অসমৰ ৰাইজ তাতে যাব লাগে যাই কিনে আমাৰ যে অসমৰ আমাৰ ভাৰতীয় নৱপ্ৰজন্মই কথাবোৰ জানিব লাগে সেইখিনি জানিবলৈ অকণমান টান হৈছে বা জনা নাই বস্তুটো এইটো কাৰণে গভৰ্ণমেণ্টে এইটো স্পেচিয়েল ব্যৱস্থা ল'ব লাগে মই ভাবোঁ আৰু নিশ্চিতভাৱে এই গোটেই বিষয়বোৰ আপুনি বিধানসভাত উত্থাপন কৰিছিলে আৰু তাৰপাছত অসমৰ ৰাইজ কিছু সচেতন হৈছিলে বা জানিছিলে যে নতুন প্ৰজন্মই জানিব চেষ্টা কৰিছিলে আমাৰ সংবাদ মাধ্যমৰ বহু লোক তাত গৈছিলে আৰু সেই গোটেই বিষয়টো ৰাইজক বুজাবৰ কাৰণে চেষ্টা কৰিছিল যিয়ে নহওক এটা সৎ প্ৰচেষ্টা আপুনি লৈছিলে আৰু সমষ্টিবাসীৰ হৈ মই এটা কথা বাৰম্বাৰ কৈছোঁ যে আপুনি এজন সৰব বিধায়ক বিৰোধী দলত থাকিও আপুনি সমষ্টিৰ আপোনাৰ নিজৰ সমষ্টিৰ কথা বাৰম্বাৰ তাত উত্থাপন কৰে আৰু এজন সফল বিৰোধী হিচাপে আপোনাক সকলোৱে স্বীকৃতি দিয়ে আপোনাৰ ৰাজনৈতিক জীৱন আমি আশা ৰাখিছোঁ অতি শুভ হওক নতুনকৈ আপুনি অতি গুৰু দায়িত্ব আপুনি লাভ কৰিছে প্ৰদেশ কংগ্ৰেছৰ আপুনি কাৰ্যকৰী সভাপতি দায়িত্ব লাভ কৰিছে গতিকে ভালদৰে দলটো আগুৱাই নিয়াৰ আশা ৰাইজে নিশ্চয়কৈ কৰিছে নিশ্চয়কৈ আপোনাৰ আশা পূৰণ হ'ব আৰু সেই আশা আমিও ৰাখিছোঁ এজন সফল ৰাজনীতিবিদ হিচাপে আপুনি অসমৰ ৰাইজৰ ওচৰত পৰিচিত আৰু পিছলৈ হয়তো সেই সুনাম আপুনি ৰাখিব আমাৰ এই অনুষ্ঠানটোলৈ অহাৰ বাবে মই পুনৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ সাংঘাতিকভাৱে ব্যস্ত এই সময়ত উপনিৰ্বাচনৰ প্ৰাক্কণত তাৰ মাজতো আপুনি সময় দিয়াৰ বাবে আপোনাক পুনৰবাৰ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই সুশীল পাটোৱাৰী আমাৰ এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ ধন্যবাদ